হয় নমস্কাৰ ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ কেইটামান ইম্পৰ্টেণ্ট এনাউন্সমেণ্ট আছে আপোনালোকে সকলোৱে গম পাইছে চাগে যে আমি এটা ফ্ৰী কাৰেণ্ট এফেয়াৰ্ছ সিৰিজ আৰম্ভ কৰিছোঁ য়োধা আমাৰ এপটো আপোনালোকে ডাউনলোড কৰি পেলাই ইয়াতে চাব পাৰিব ফ্ৰী মেটেৰিয়েলছখিনিত ইয়াৰ কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড প্ৰভাইড কৰা হ'ব ছেকেণ্ডলি ইম্পেক্ট কেৰিয়াৰ টিউটৰিয়েলছৰ পৰা আৰু দুটা ইম্পৰ্টেণ্ট পদক্ষেপ আৰম্ভ কৰা হৈছে তাতে ইনক্লুড হ'ব ৱাৰিয়াৰ মক টেষ্ট আপকামিং প্ৰিলিমছৰ কাৰণে 24টা মক টেষ্ট সিৰিজ ইয়াতে আমি প্ৰভাইড কৰিছোঁ 14টা GSৰ হয় আৰু 10টা CSET আৰু আৰ্লি বাৰ্ড ডিছকাউণ্ট দিয়া হৈছে 10% যদি এনে ফুল প্ৰাইচটো 2499 হয় কিন্তু ডিছকাউণ্টৰ পিছত 2250 আৰু নেক্সট আৰু এটা পদক্ষেপ আমি আৰম্ভ কৰিছোঁ বজ্ৰা সিৰিজ যোনটো কমপ্লিটলি অসম স্পেচিফিক হ'ব অসম ৰিলেটেড সিলেবাছত যিমানখিনি টপিকছ আছে অসম জিঅ'গ্ৰাফি পৰা ধৰি অসম হিষ্ট্ৰী সেইখিনি কভাৰ কৰা হ'ব ইয়াতে ফিচাৰ্ছখিনি মেনশ্যন কৰাই হৈছে কমপ্লিট কভাৰেজ টু এডভান্সড APSC টপিকছ অন আছাম MCQ প্ৰভাইড কৰা হ'ব স্পেচিফিকেলি যেনেকৈ কিছুমান ষ্টেণ্ডাৰ্ড চ'ৰ্চেছ আছে লাইক SL বৰুৱা চেপ্টাৰ ৱাইজ আপোনালোকক MCQs দিয়া হ'ব উইথ প্ৰপাৰ এক্সপ্লেনেশ্যন আৰু ডিটেইল PDF আৰু যিমানখিনি আমাৰ ক্লাছেছ হয় আপোনালোকে পাই যাব তাৰ PDFসমূহ আৰু 500+ কুৱেশ্যনছ অন আছাম বেছড টপিকছ বিভিন্ন ধৰণৰ সব বিষয় কভাৰ কৰি পেলাই আছাম লিটাৰেচাৰ আছাম বায়'ডাইভাৰ্চিটি কিছুমান ইউটিউবত আপোনালোকে সিৰিজ পাইছেই চাগে তাতে বজ্ৰা সিৰিজৰ আণ্ডাৰত বায়'ডাইভাৰ্চিটি বা পলিটিক্স পলিটি আছাম পলিটি কভাৰ কৰি এইখিনি কভাৰ কৰা হ'ব ঠিক আছে অলৰাইট চ' আজি আমাৰ ক্লাছ নম্বৰ 5 কাৰেণ্ট এফেয়াৰ্ছৰ আমি আজি নৱেম্বৰ সিৰিজ আৰম্ভ কৰিম নৱেম্বৰ মান্থৰ অলৰাইট অক্টোবৰখন পঢ়িছা চবে ক্লাছ কৰিছা চালানে ভিডিঅ'কেইটা চাইছা তোমালোকে অকণমান আগলৈ আহা না মই নিজে নাই দেখা পোৱা তোমালোকক প্ৰব্লেম কিহৰ প্ৰব্লেম আচ্ছা অলৰাইট অ'কে ফাৰ্ষ্ট টপিক আজি প্ৰিএম্বল কি বুলি কয় প্ৰিএম্বলক অসমীয়াত প্ৰস্তাৱনা প্ৰিএম্বলৰ ৰিজনটো কি হয় কনষ্টিটিউশ্যনত যে প্ৰিএম্বলখন সোমোৱালে প্ৰিএম্বলৰ মেইন কিহৰ কাৰণে সোমোৱালে প্ৰিএম্বলখন অ'কে আৰু কোনোবাই ক'বা আইডেণ্টিটি কাৰ্ড বুলি কোনে কৈছিলে পালকিৱালা চ' আমি ক'ব পাৰোঁ যে প্ৰিএম্বলখন আমাৰ যিমান কনষ্টিটিউশ্যনখনটো এতিয়া বহুত দীঘল ওৱান অফ দ্য আমাৰতো চবতকৈ লেংগুৱেষ্ট কনষ্টিটিউশ্যন অফ দ্য ৱৰ্ল্ড এজন নৰ্মেল মানুহে সেই গোটেই কনষ্টিটিউশ্যনখন পঢ়িব জানো কি আছে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন ইজি টাস্ক হ'বনে গোটেই কনষ্টিটিউশ্যনখন পঢ়া চেপ্টাৰ ৱাইজ শ্বিডিউল ৱাইজ এনেকৈ পঢ়া এইটো পচিবল নহয় এতিয়া আমি চামাৰীটো ক'ত পাম গোটেই এজন নৰ্মেল চিটিজেন্সৰ কাৰণে সেই লৰ লেংগুৱেজবোৰ বুজাটো বহুত দিগদাৰ আমি যোনখন এতিয়া আমি পলিটিক্স কিতাপ পঢ়োঁ লক্ষ্মীকান্ত নিচিনা সেইটোত বহুত ইজি লেংগুৱেজত লিখা আছে কিন্তু যোনখন মেইন কনষ্টিটিউশ্যনৰ যদি আমি পঢ়িবলৈ যাওঁ সেইটো ল লেংগুৱেজটো বিৰাট টাফ হয় আমি বুজি নাপাওঁ নৰ্মেল মানুহে নৰ্মেল চিটিজেন্সৰ কাৰণে ইট ইজ ভেৰি ডিফিকাল্ট টু ইণ্টাৰপ্ৰেট এণ্ড আণ্ডাৰষ্টেণ্ড তে গোটেই সাৰাংশটো মেনশ্যন কৰা আছে প্ৰিএম্বলত চামাৰী যেনিবা গোটেই বস্তুটো তুমি প্ৰেছি ৰাইটিং যেনেকৈ কৰোঁ এটা ডাঙৰ পেৰাগ্ৰাফৰ পৰা আমি চমু টোকা নিচিনা লিখি দিওঁ শ্বৰ্ট চামাৰী প্ৰিএম্বল ইজ লাইক দ্য চামাৰী আৰু এই প্ৰিএম্বলখন কিয় ইম্পৰ্টেণ্ট হয় আমাৰ কনষ্টিটিউশ্যনৰ যিমানবোৰ ফিলচফি আছে আমি যি প্ৰিন্সিপালছ আমি ফ'ল' কৰোঁ যি প্ৰিন্সিপালছৰ লৈ পেলাই ইণ্ডিয়ান কনষ্টিটিউশ্যনখন বেছ হয় যেনেকৈ এতিয়া ৰিপাব্লিক আমি ৰিপাব্লিক হয়নে ইণ্ডিয়া ইজ আ ৰিপাব্লিক ইণ্ডিয়া ছভৰেইন কাণ্ট্ৰি হয়নে নাই সেকুলাৰ হয় এতিয়া সেকুলাৰ বুলি ক'বলৈ গ'লে ভিতৰত পঢ়িবলৈ গ'লে আমি আৰ্টিকল 25 to 28 পঢ়িব লাগিব ফাণ্ডামেণ্টেল ৰাইটছৰ আণ্ডাৰ যে সেকুলাৰিজম আছে ৰাইট টু ৰিলিজন আছে 25 to 28 হয়নে তা আমি ইমানখিনি পঢ়িবলৈ নাযাওঁ তে সেকুলাৰিজম ৱৰ্ডটো তাতে সোমোৱাই দিছে তো সেকুলাৰিজম পঢ়াৰ লগে লগে এজন মানুহে গম পাই যাব যে অ'
ইয়াতে ষ্টেট ৰিলিজন নাই, অল ৰিলিজনছ আৰ ট্ৰিটেড এজ ইকুৱেল ইন ইণ্ডিয়ান কনষ্টিটিউশ্যন। ডেমক্ৰেটিক বুলি কোৱাৰ লগে লগে আমি গম পালোঁ যে আমি ইলেক্ট কৰিম, ডক্ট্ৰাইন অফ পপুলাৰ ছভাৰেনিটি বুলি কয়, মানে পিপল দ্য নৰ্মেল চিটিজেনছ হেভ দ্য আটমষ্ট পাৱাৰ। চবতকৈ বেছি পাৱাৰফুল কোন হয় এখন ডেমক্ৰেচিত? নৰ্মেল চিটিজেন। আমি চবতকৈ পাৱাৰফুল হয়, ডক্ট্ৰিন অফ পপুলাৰ ছভাৰেনিটি বুলি কয় সেইটো, ঠিক আছে। চ' গোটেই চামাৰীটো যি প্ৰিন্সিপাল, যি ফিলচফি ইণ্ডিয়ান কনষ্টিটিউশ্যনখনে ফ'ল' কৰে, আমি যিহৰ ওপৰত বেছটো আছে, আমি কি প্ৰিন্সিপালছত গোটেই কনষ্টিটিউশ্যনখন বনোৱা হৈছে, আমি প্ৰিএম্বলত পাওঁ। প্ৰিএম্বলখন কনষ্টিটিউশ্যনখন এনেক্ট কৰা আগত আহিছিলে নে পিছত আহিছিলে? পিছত আহিছিলে। এটা পাৰ্টিকুলাৰ ডকুমেণ্টৰ বেচিছত এই প্ৰিএম্বলখন বনোৱা হৈছে, জানানে কোনখন হয়? অবজেক্টিভ ৰিজলিউশ্যন। অবজেক্টিভ ৰিজলিউশ্যনখনৰ বেচিছত প্ৰিএম্বলখন বনোৱা হৈছে। চ' এতিয়া কি কৰিছে, কাৰেণ্ট কনটেক্সটটো কি আছিলে, এতিয়া why preamble was in news? Supreme Court rejected petitions that challenged the addition of the term socialist and secular to the preamble of the Indian Constitution. কিহৰ কোনটো এমেণ্ডমেণ্টৰ থ্ৰু দি ইনক্লুড কৰা হৈছিলে? 42nd. What was the other word যোনটো ইনক্লুড কৰা হৈছিলে? এটাটো socialist, secular আৰু ইণ্টেগ্ৰিটি হেৰি কৰা এড কৰা হৈছিলে। চ' কিছুমানে চেলেঞ্জ কৰিছিলে কি যে এই দুটা ৱৰ্ড যোনটো দিয়া আছে এইটো ইনভেলিড হয়, আমি প্ৰিএম্বলত এড কৰিব নালাগে, পিছত যোনটো এমেণ্ডমেণ্ট দি কৰা হ'ল। কিন্তু সুপ্ৰিম কোৰ্টে ৰিজেক্ট কৰিছে আৰু কৈছে যে আমাৰ এই দুটা ভেলুজ আৰ ষ্টিল প্ৰেজেণ্ট এণ্ড আপহেল্ড দ্য এডিশ্যন, কি ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ আমি হয় আৰু প্ৰিএম্বলত থাকিব, ইট ইজ ভেলিড। এতিয়া এই যে ৱৰ্ডবোৰ যে আছে, এখন বহুত হেৰিকে আহিছে, ছ'চিয়েলিষ্ট, ছেকুলাৰ, ছভাৰেইন, ছ'চিয়েলিষ্ট, ছেকুলাৰ, ডেমক্ৰেটিক, ৰিপাব্লিক। ছভাৰেইনিটি সেইদিনাখন বুজাইছিলোঁ নহয়, অকণমান কৈছিলোঁ। ছভাৰেইনিটি মানে কি হয়? হোৱাট ডু ইউ মিন ডেট ইণ্ডিয়া ইজ ছভাৰেইন? বোথ ইণ্টাৰনেল আৰু এক্সটাৰ্নেল। ইণ্ডিয়াৰ ভিতৰৰ ডিচিশ্যনছখিনিও আমি ইণ্ডিপেণ্ডেণ্টলি ল'ম, আমি এক্সটাৰ্নেল ডিচিশ্যনছখিনিও ইণ্ডিপেণ্ডেণ্টলি ল'ম, যে আমি কোনখন দেশৰ লগত বাইলেটাৰেল ৰিলেশ্যন আমি মেইনটেইন কৰিবলৈ বিচাৰোঁ, সেইটো আমাৰ নিজৰ ডিচিশ্যন। কোনেও আহি পেলাই আমাক য়েছ ইনফ্লুৱেঞ্চ কৰিব, ৰেকমেণ্ড কৰিব পাৰে, যে আইডিয়াছ দিব পাৰে যে আপোনাৰ ইণ্ডিয়া শ্বুড গো এণ্ড বিল্ড ফ্ৰেণ্ডলি ৰিলেশ্যনছ উইথ পাকিস্তান। বাট আফটাৰ অল ইণ্ডিয়াৰ নিজৰ ডিচিশ্যন হ'ব যে ইণ্ডিয়া পাকিস্তানৰ লগত কি ৰিলেশ্যন মেইনটেইন কৰিব, সেইটো বেলেগে ইনফ্লুৱেঞ্চ কৰিব নোৱাৰে। আৰু আমি যেনেকৈ এতিয়া বাংলাদেশত 2015 কিছুমান টেৰিটৰী দি দিয়া হৈছিলে, এক্সচেঞ্জ প্ৰগ্ৰাম এটা হৈছিলে, যে আমি নিজৰ টেৰিটৰী বেলেগক দিবও পাৰোঁ বা বেলেগৰ পৰা টেৰিটৰী আমি ল'বও পাৰোঁ। সেইটো ছভাৰেইনিটি আণ্ডাৰত আহিল নে নাই? আহিব। কাক চিটিজেনশ্বিপ দিম, কাক নিদিম, আগেইন our own decision, কোনেও আমাক এইটোত মাতিব নোৱাৰে। চ' দেট ইজ ছভাৰেইন। ছ'চিয়েলিষ্ট কি? আমি কেনেকুৱা ধৰণৰ ছ'চিয়েলিজম ফ'ল' কৰোঁ? ছ'চিয়েলিষ্ট কি হ'ব? মিক্সড ইকনমি। মিক্সড ইকনমি বুলি ক'লে কি বুজি পাম আমি? প্ৰাইভেট ছেক্টৰ এণ্ড গভৰ্ণমেণ্ট ছেক্টৰ both are present. পাব্লিক ছেক্টৰো আছে আমাৰ, প্ৰাইভেট ছেক্টৰো আছে। যোনবোৰ চবতকৈ ইম্পৰ্টেণ্ট ছেক্টৰ, যেনেকৈ এতিয়া ৰেলৱেটো গভৰ্ণমেণ্ট ছেক্টৰৰ আণ্ডাৰত আছে, এটমিক এনাৰ্জি এইবোৰ কিহৰ আণ্ডাৰত আছে? গভৰ্ণমেণ্ট ছেক্টৰৰ আণ্ডাৰত আছে। ছ'চিয়েলিষ্ট কাণ্ট্ৰি কিয় ছ'চিয়েলিজমৰ মেইন এইমটো কি হয়? ইকুৱেল হ'ব, ঠিক আছে। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৰ্টটো এইটো কাৰণেই দিয়া হয়, এতিয়া কেপিটেলিষ্ট বুলি ক'লে, USA ইজ এ কেপিটেলিষ্ট কাণ্ট্ৰি। কেপিটেলিজমত কি হয়? মাৰ্কেট অৰিয়েণ্টেড, প্ৰফিট অৰিয়েণ্টেড। তাতে কোনোবাই কিমান ইনইকুৱালিটি আছে তেওঁলোকৰ সেইটো লুক আউট নহয়, প্ৰফিট কৰিব পাৰিছে, মাৰ্কেট অৰিয়েণ্টেড। তাতে প্ৰাইভেট ছেক্টৰৰ চবতকৈ বেছি ডাঙৰ ৰোল, প্ৰাইভেট ছেক্টৰ, গভৰ্ণমেণ্ট ছেক্টৰৰ ৰোল নাই। কিন্তু ছ'চিয়েলিজমত কি হয়, যে ৱেলফেয়াৰ অফ দ্য পিপল ইজ অলৱেজ এট ফাৰ্ষ্ট, ৱেলফেয়াৰ হ'ব লাগিব। এতিয়া আমি গভৰ্ণমেণ্ট হস্পিটেলত কম দামত চিকিৎসাটো পাওঁনে নাই? পাওঁ। কিহৰ কাৰণে? ৱেলফেয়াৰৰ কাৰণে। এতিয়া তুমি প্ৰাইভেট হস্পিটেল এখনত বেছি দাম হয়নে নাই ট্ৰিটমেণ্টৰ, বাট গভৰ্ণমেণ্ট হস্পিটেলত কমত পাবা, কিহৰ কাৰণে? ৱেলফেয়াৰৰ কাৰণে। অলৰাইট, সেইটোৱে হ'ল ছ'চিয়েলিজম। আমি মিক্সড ইকনমি, আমাৰ মাৰ্ক্সিয়ান আৰু গান্ধীয়ান ছ'চিয়েলিজম আমি ফ'ল' কৰোঁ। বেচিকেলি আমাৰ গান্ধীয়ান ছ'চিয়েলিজম
টুৱাৰ্ডছ আমি বেছি গান্ধীয়ান ছ'চিয়েলিজমৰ ফালে গ'লোঁ, যেনেকৈ তুমি DPSPত দেখা পাবা গান্ধীয়ান প্ৰিন্সিপালছ আছেনে নাই, ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচি। অলৰাইট, socialist goals, secular. Western secularism and Indian secularism are major key difference আছে. What is the difference? অকল এজনে হেৰি কৰিলে নহব। Western secularism আৰু আমাৰ Indian কি ডিফাৰেন্স আছে? এইটো PYQ আহিছিলে UPSCত, যে ৱেষ্ট আৰু ইষ্টৰ আমাৰ ইণ্ডিয়ান সেকুলাৰিজমৰ মাজত কি ডিফাৰেন্স আৰু ৱেষ্টৰ সেকুলাৰ কাণ্ট্ৰিজে আমাৰ পৰা কি শিকিব পাৰে, ক'ব পাৰিবা? সেকুলাৰ ডাইভাৰ্চিটি ওকে শিকিব পাৰিব, সেইটো বাৰু শিকিলে। এনে কনচেপ্টটো কি হ'ব তাৰ মাজত আৰু আমাৰ ইয়াৰ মাজত কি ডিফাৰেন্স হয়? তাতে হ'ল কমপ্লিট সেপাৰেশন বিটুইন ষ্টেট এণ্ড ৰিলিজন। ষ্টেটে ৰিলিজনৰ ক্ষেত্ৰত একোৱে মাত নলয়, কমপ্লিট পুৰা ৱাল এখন আছে। অলৰাইট, ডিষ্টিংশ্যন পুৰা কমপ্লিট সেপাৰেশন, লিখি লোৱা এইটো। Complete separation between state and religion. Oh, sorry. This eraser to use koratu is a task mane dangor eta. ঠিক আছে, মই এইটো কাটি দিছো, between state and religion. আমাৰ মাজত যেনো পুৰা separation আছে নাই, আমাৰ খালি এইটোৱে হয় যে there is no state religion. ষ্টেটে কৈ দিয়া নাই যে আমাৰ যেনো ইণ্ডিয়াখনত এটা কৈছে হিন্দু কাণ্ট্ৰি বুলি। দো ইনচিডেন্সেছ এনেকুৱা হৈ আছে আজিকালি যে কমিউনেলিজম, কমিউনেল ৰাইটছ, এনেকুৱা কমিউনেল টাইপৰ ইনচিডেন্সেছ বহুত বাঢ়ি গৈছে, বাট কনষ্টিটিউশ্যনত ক'তো মেনশ্যন নাই যে ইণ্ডিয়া ইজ এ হিন্দু কাণ্ট্ৰি। যেনেকৈ পাকিস্তান ইজ এন ইছলামিষ্ট কাণ্ট্ৰি, অলৰেডি মেনশ্যন আছে। আমাৰ তেনেকুৱা নাই। আমাৰ কি হয় যে এইটো যদি ষ্টেট হয়, all religion are equal in front of state. Eto jodi Christianity, eto Hindu, eto Muslim, eto Zoroastrians, all are equal, equidistant. Equidistant মানে মেইনটেইন কৰে ষ্টেটে। তে ষ্টেটৰ আমি দেখা পাওঁ যে মন্দিৰ বনাবৰ কাৰণেও পইচা দিছে, নামঘৰ বনাবৰ কাৰণে পইচা দিছিলে, ৰাম মন্দিৰ বনাবৰ কাৰণেও গভৰ্ণমেণ্টে হেৰি কৰিছে, কিন্তু লগতে তুমি দেখা পাবা কি যে হাজৰ ট্ৰিপ হেৰিত যাবলৈ, পিলগ্ৰিমেজত যাবৰ কাৰণেও গভৰ্ণমেণ্টে হেৰি ফাণ্ড এইড প্ৰভাইড কৰে। চ' সেইটো সেকুলাৰিজম মানে কি, চবকে ইকুৱেলি হেৰি দিছে, এণ্ড দেৰ ইজ ইকুইডিষ্টেণ্ট ডিষ্টেঞ্চ ফ্ৰম অল দ্য ৰিলিজন এণ্ড বিটুইন দ্য ষ্টেট। কিন্তু পুৰা কমপ্লিট ছেপাৰেশ্যন নাই, কিন্তু ৱেষ্টত কমপ্লিট ছেপাৰেশ্যন। অলৰাইট, সেইটোৱে আমাৰ ডিফাৰেঞ্চ হয়। অলৰাইট, সেকুলাৰ হ'ল ডেমক্ৰেটিক। গম পালা ডেমক্ৰেটিক কিয় হয় আমাৰ? নৃপেনে ক'ব, why is India called a democratic country? আমি কিয় ডেমক্ৰেটিক? ডেমক্ৰেসি কেনেকৈ আমি এক্সাৰচাইজ কৰোঁ? যোনটো কৈছিলোঁ ন, ডক্ট্ৰিন অফ পপুলাৰ সভাৰেনিটি। আমি ইলেকশ্যনৰ হেৰি দিয়ে আমি এভৰি ইয়াৰ চুজ কৰি আছোঁ, পুৰা কমপ্লিট পাৱাৰ আমাৰ আণ্ডাৰত আছে, হয়নে নে? উই আৰ দ্য ডিচিশ্যন মেকাৰ্ছ, কিন্তু একজেক্ট পুৰা ক'ব গ'লে কমপ্লিট পাৱাৰ ইজ ইন আৱাৰ হেণ্ডছ। উই উইল চুজ হু উইল মেক লজ ফৰ আছ। উই আৰ নট লাইকিং ইট, আমি আকৌ চেঞ্জ কৰিম। কিন্তু এই ৰিপাব্লিক শব্দটোৱে এইটো বুজায় যে আমাৰ হেড অফ দ্য ষ্টেট, আমাৰ হেড অফ দ্য ষ্টেট কোন হয়? প্ৰেচিডেণ্ট হয়। প্ৰেচিডেণ্ট ইজ ইলেক্টেড। প্ৰেচিডেণ্ট আমি হেৰিডিটেৰী হয় জানো? বংশগতকৈ গৈ নাথাকে নহয়, যে আফটাৰ ফাদাৰ ছান আহিলে ছানৰ পিছত এনেকৈ কণ্টিনিউ নহয়, আমি ইলেক্ট কৰোঁ। প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন কেনেকুৱা ইলেকশ্যন হয়? ইনডাইৰেক্ট ইলেকশ্যন। ইনডাইৰেক্ট ইলেকশ্যন কিয় হয় নৃপেনক কৈ আছোঁ, চ' ডেট তোমাৰ কনচেপ্টটো ক্লিয়াৰ হয়। এতিয়া ডাইৰেক্ট ইলেকশ্যন বুলি ক'লে কি বুজি পাওঁ? ডাইৰেক্টলি ইলেক্টেড। আচ্ছা, তোমালোকে এইটো জানানে ডাইৰেক্ট ডেমক্ৰেচি আৰু ইনডাইৰেক্ট ডেমক্ৰেচি কি হয়? জানা?
ডাইৰেক্ট ডেমক্ৰেচিত আমি ডাইৰেক্টলি যদি আমি ডিচিশ্যন ল'লো হেঁতেন আমি কিয় ডাইৰেক্ট ডেমক্ৰেচি ফ'ল' নকৰোঁ এটা ডিচিশ্যন ল'বলৈ কোটি মানুহক সুধিব লাগিব আৰু ইট উইল বি টাইম টেকিং ন তুমি এটা ডিচিশ্যন যোনটো একদম পটককৈ যোনটো ডিচিশ্যন লাগে সেইটো তুমি কিমান চবৰে যদি ভিউজ ল'বলৈ যোৱা এতিয়া যদি মই এইটো ক্লাছত চবৰে ভিউজ ল'বলৈ যাওঁ দেৰি হ'বনে নাই কিন্তু যদি দুটাৰ ভিউ ল'লোঁ কম্পেৰেটিভলি সোনকালে মই ল'ব পাৰিলোঁ সেইটো কাৰণে ইট ইজ নট ফিজিবল আমি পচিবলে নহয় যে ডাইৰেক্ট ডেমক্ৰেচি আমি ফ'ল' কৰিম বিকজ পপুলেশ্যন ইজ চ' ভাষ্ট ন চ' আমি ইনডাইৰেক্ট ডেমক্ৰেচি মানে আমি কিছুমান ৰিপ্ৰেজেণ্টেটিভ আমি চুজ কৰি দিওঁ তেওঁলোকে ল বনাব দেট ইজ ইনডাইৰেক্ট ডেমক্ৰেচি কিন্তু ডাইৰেক্ট ডেমক্ৰেচিৰ কিছুমান এক্সাম্পল আছে আমি ফ'ল' কৰিছোঁ তোমালোকে কেতিয়াবা শুনিছা সেইদিনাখন মই তোমালোকে ক্লাছত অহাৰ আগতে এনেই অলপ ডিছকাছ কৰিছিলোঁ এইকেইটা ৱৰ্ড কেতিয়াবা শুনিছানে ৰেফাৰেণ্ডাম এণ্ড প্লেবিচাইড ৰেফাৰেণ্ডাম আৰু প্লেবিচাইড শুনিছা প্লেবিচাইডটো টোটেলি টেৰিটৰিয়েল ইছ্যুজত ইউজ কৰা হয় টেৰিটৰিয়েল যদি কিবা মেটাৰ থাকে ৰিলেটেড টু যেনেকৈ আমাৰ হেৰি টাইম চিলেট যে পাকিস্তানত গ'ল পাকিস্তানত চুজ কৰিলে ন তাতে কি হৈছিলে ৰেফাৰেণ্ডাম আৰু প্লেবিচাইড ইউজ কৰা হৈছিলে তেওঁলোকক ডাইৰেক্টলি চিলেটৰ মানুহখিনিক সোধা হৈছিলে ভোট দিবলৈ কোৱা হৈছিলে যে আপোনালোকে ইণ্ডিয়াত থাকিবলৈ মন নে পাকিস্তানত যাবলৈ মন দে চ'জ পাকিস্তান ডাইৰেক্ট ডেমক্ৰেচি হয়নে নিজৰ ডিচিশ্যনটো নিজে লৈছে তেওঁলোকে কোনো ৰিপ্ৰেজেণ্টেটিভ হেৰি কৰা নাই এইটো অকল যেনিবা টেৰিটৰিয়েল ইছ্যুজত হয় ছেইম এইটোতো ৰেফাৰেণ্ডামত মেইন মানে ছাবজেক্টে নিজে ডিচিশ্যন লয় ইলেক্টৰেট নিজে হ'ব তেওঁলোকে নিজে ডিচিশ্যনটো ল'ব কি যে উই ৱান্ট দিছ অৰ উই ৱান্ট ডেট সেইটোৰ ওপৰত ভিত্তি কৰি পেলাই কৰা হয় বুজি পালা এইটো ডিৰেক্ট ডেমক্ৰেচি প্লেবিচাইডটো হ'ল টেৰিটৰিয়েল ইছ্যুজ অকল এটা টেৰিটৰি মানে বুজি পাইছা এখন ষ্টেটো হ'ব পাৰে ডিষ্ট্ৰিক্টটো হ'ব পাৰে চিলেট তেতিয়া অসমৰ লগত আছিলে নে নাই চিলেট এটা চিলেট কাৰ পাৰ্ট হ'ল ইষ্ট পাকিস্তানৰ পাৰ্ট হৈ গ'ল এতিয়াতো বাংলাদেশত হয়নে তো চিলেটক ডিচিশ্যন মানে তেওঁলোকক ডিচিশ্যন ল'বলৈ দিয়া হৈছিলে যে ডু ইউ ৱান্ট টু জইন ইণ্ডিয়া অৰ ডু ইউ ৱান্ট টু জইন পাকিস্তান ইষ্ট পাকিস্তান এতিয়া বাংলাদেশ হৈ গ'ল তেওঁলোকে ডিচিশ্যন ল'লে কি যে আমি ইষ্ট পাকিস্তান জইন কৰিম ইণ্ডিয়াৰ লগত নাথাকোঁ ডাইৰেক্ট ডেমক্ৰেচি ফ'ল' কৰিলেনে নিজৰ ডিচিশ্যন নিজে লৈছে অলৰাইট চ' সেইটো হ'ল প্লেবিচাইড আৰু ৰেফাৰেণ্ডামটো বেলেগ ইছ্যুজৰ কাৰণেও ফ'ল' কৰিব পাৰা বেলেগ ডিচিশ্যনছ নট অনলি টেৰিটৰিয়েল এনি ডিচিশ্যন হ'ব পাৰে আহিব পাৰে তেনেকুৱা মেটাৰ্ছ তো তাতে ৰেফাৰেণ্ডাম ইউজ কৰা হয় ৰিকলো আছিলে ৰিকল মানে ছাপ'জলি এটা পাৰ্টিকুলাৰ পষ্টত কোনোবা এজন মানুহ আছে এণ্ড হি ইজ নট এফিচিয়েণ্ট সেই পষ্টটোৰ পৰা আঁতৰাইও দিব পাৰা সেইটো হ'ল ৰিকল ইনিচিয়েটিভ মানে মানুহখিনিয়ে ভাবিছে যে পাৰ্টিকুলাৰ এটা কাম কৰিব লাগে ইম্পৰ্টেণ্ট হয় সেইটো তেওঁলোকে নিজে গৈ পেলাই ক'ব পাৰে যে ইনিচিয়েটিভ লৈছে মানে তেওঁলোকে আগ্ৰহ কৰি পেলাই নিজে আগবাঢ়ি গৈছে কি যে এইটো পাৰ্টিকুলাৰ ডিচিশ্যন ল'ব লাগে বা এইটো পাৰ্টিকুলাৰ দিশত কাম কৰিব লাগে সেইকেইটা হ'ল ইনিচিয়েটিভ আৰু ৰিকল মানে এজন অফিচাৰক যদি ইনএফিচিয়েণ্ট হয় ভালকৈ কাম নাই কৰা আমি উলিয়াই দিওঁ নে নাই যে তই ভালকৈ নাই কাম কৰা ইউ আৰ ন' লংগাৰ ৰিকুৱায়াৰ্ড ফৰ দিছ পষ্ট তো সেইটো ৰিকল এইটো প্লেবিচাইডৰ এইকেইটা ডাইৰেক্ট আমি ইনডাইৰেক্ট ডেমক্ৰেচি ফ'ল' কৰোঁ বিকজ আমাৰ এতিয়া পপুলেশ্যন বহুত বাঢ়ি গ'ল কিন্তু গ্ৰাম পঞ্চায়ত লেভেলত ডিৰেক্ট ডেমক্ৰেচি ফ'ল' কৰা হয় বিকজ তাতে হেৰি কম যে তুমি ডাইৰেক্টলি ক'ব নোৱাৰা এতিয়া লোকসভাৰ লেভেলত বহুত ডাঙৰ হৈ যায় কিন্তু গ্ৰাম পঞ্চায়ত লেভেলত গ্ৰাছ ৰুট লেভেলত ডাইৰেক্ট ডেমক্ৰেচি ফ'ল' কৰা হয় কাৰণ কি গাঁৱৰ কি হয় এখন গাঁৱত গাঁও পঞ্চায়ত আছে তাতে কিমানটা কেইঘৰ মানুহ হ'ব খুব বেছি 40 যদি ধৰা 40লৈকে তোমাৰ ফিজিবল হয় তুমি পাতিব পাৰিবা তুমি চবকে সুধিব পাৰিবা যে আপোনাৰ কি প্ৰব্লেম আপুনি কি ক'ব এইটো কি ক'ব সেনেকৈ ডিচিশ্যন লোৱা হয় তাতে ডাইৰেক্ট ডেমক্ৰেচি আমি ফ'ল' কৰোঁ এনেই আমাৰ ইনডাইৰেক্ট ডেমক্ৰেচি অলৰাইট আমি ডেমক্ৰেটিক হৈ গ'ল ৰিপাব্লিক মানে আমাৰ প্ৰেচিডেণ্ট ইজ ইনডাইৰেক্টলি ইলেক্টেড এতিয়া হাউ ইনডাইৰেক্টলি ইলেক্টেড এতিয়া লোকসভাত আমি ডাইৰেক্টলি এডাল্ট ফ্ৰেঞ্চাইজ ইউজ কৰি পেলাই ভোট কৰিছোঁ প্ৰেচিডেণ্টৰ কাৰণে আমি ভোট কৰিছোঁ জানো প্ৰেচিডেণ্টৰ কাৰণে অকল ইলেক্টেডখিনিয়ে কৰে নে নমিনেটেডখিনিও কৰে
আৰু কোন দুখন UT ইউনিভাৰ্চিটি অলৰাইট সো এটো ইনডাইৰেক্টলি বাট ইট ইজ ইলেক্টেড ইনডাইৰেক্টলি হলো এটা সোশ্যালিস্ট আৰু সেকুলাৰ যে ইনক্লুড কৰা হৈছিলে হেতু বেসিক স্ট্ৰাকচাৰত ইনক্লুড কৰা হয় বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনটো জানানে বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনটো কি হয় বহুত গিটা কেसेस ৰিলেটেড আছে কিন্তু কেশৱানন্দ ভাৰতী কেছত মেইনলি হেৰি কৰা হৈছিলে যে পাৰ্লিমেন্টৰ এমেন্ড কৰা পাৱাৰ আছে ঠিক আছে আন্ডাৰ আৰ্টিকল কিমান 368 এমেন্ডমেন্ট মানে কি জানা হকুলন যে আৰ্টিকল 368 or আন্ডাৰত পাৰ্লিমেন্টে এমেন্ড কৰিব পাৰিব কিন্তু দ্যাট ডাজন্ট মিন কি যে জি মন তাকে কৰিব তাতে কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশন দি দিছিলে সেই ৰেষ্ট্ৰিকশনটো কি আছিল বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিন যোনবোৰ বেসিক ফিলসফি বেসিক স্ট্ৰাকচাৰত কিন্তু তেওঁলোকে চেঞ্জ কৰিব নোৱাৰে যেনেকে কাইলে যদি পাৰ্লিমেন্টে ডিসাইড কৰে কি যে নহয় আমি এটো ডেমক্ৰেটিক টু মনাৰ্কি কৰি দিও নোৱাৰিব কিন্তু সেকুলাৰিজমটো চেঞ্জ কৰি দিও নোৱাৰিব বিকজ এইবোৰ হল বেসিক সেকুলাৰ ইয়াতে লিখা আছে দেখিছানে সেকুলাৰ সোশ্যালিস্ট এইবোৰ বেসিক হৈ যাব যদি আমাৰ ক্যাপিটালিস্ট কৰি দিও নহয় আমাৰ নিচিনা কান্ট্ৰি এটা আমি উই আর স্টিল ডেভেলপিং ইনইকুয়ালিটি কিমান আছে আম্বানি নিচিনা একদম সুপাৰ ৰিচও আছে আৰু হোমলেস একদম খাব নোপোৱাও আছে যদি তুমি পুৰা ক্যাপিটালিস্ট কৰি দিয়া এই মানুহখিনি এক্সিস্টে নকৰিব তো এই গ্যাপটো মিনিমাইজ কোনে কৰি আছে গভৰ্ণমেণ্টে কৰি আছে যিমানখিনি পাৰে যিমান ওয়েলফেয়াৰ স্কিমছ আনি আছে ফৰ দ্য উইকাৰ সেকশন এই গ্যাপটো আমাৰ মেইন গোলটো হল এই মিনিমাইজ কৰা এই গ্যাপটো এই ইনইকুয়ালিটিটোৱে বিৰাট বেয়া যে ৰিচখিনি সুপাৰ ৰিচ পোৰখিনি একদমেই পোৰ বিলো পভাৰ্টি লাইনৰ মানুহখিনি কেনেকে জীয়াই আছে হয়নে এই বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনে এইটোৱে কয় যে 368 or আন্ডাৰত ইয়াতে থকা যোন কিন্তু ডাইৰেক্টলি ডেফিনিট ডেফিনিশন নাই কি যে কি কিটাৰ বেসিক স্ট্ৰাকচাৰত যিমানখিনি কেसेस এনেকে ইভলভ হৈ আছে বিভিন্ন কেছত সুপ্ৰিম কোৰ্টে জাজমেন্ট দি গৈ আছে যে এটু বেসিক স্ট্ৰাকচাৰত হ'ব রুল অফ লও বেসিক স্ট্ৰাকচাৰত হ'ব সেকুলাৰিজমটো হ'ব সোশ্যালিজমটো হ'ব কিন্তু ডাইৰেক্টলি বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰিনত কি আছে ক'ব পৰা নাই উইথ কেसेस বিভিন্ন ধৰণৰ জাজমেন্টৰ লগত বেলেগ বেলেগ বস্তু কম্পোনেন্ট তাতে হুমুৱাই গৈ আছে অলৰাইট এইখিনি চাবা এই দুটা কেস ইন ডেপথ পঢ়িবা কেশৱানন্দ ভাৰতী কেছটো বহুত ইম্পৰ্টেন্ট আৰু বোমাই কেছত কি কৈছে লক্ষ্মীকান্তত এখন লিষ্ট পাবা 7th এডিশনখনত বেক সাইডে আজিকালি সুপ্ৰিম কোৰ্ট কেसेसৰ ইম্পৰ্টেন্ট এটা চ্যাপ্টাৰে এড কৰি দিছে যে কোনটো কেছত কি কোৱা হৈছে সুধে ৰিজাৰ্ভেশনৰ কাৰণে কি আছিলে কোনটো কেছত 27% ৰিজাৰ্ভেশন দিলে কোনটো কেছত আকৌ ক্ৰিমিলিয়াৰ কনসেপ্টটো আনিলে কোনটো কেছত ব্যালেন্স কোনটো কেছত আছিলে ব্যালেন্স বিটুইন ফান্ডামেন্টাল ৰাইটস এন্ড ডিপিএসপি মিনাৰ্ভা মিলছ শুনিছা 1980 এইবোৰ একদম মনত থাকিব লাগিব যে ওকে এইটো কেছত এইটো কৈছে এইটো কেছত এইটো কৈছে Court clarified that the amendment power of the parliament extend to the preamble under তে আমি এটা গম পালো কি যে preamble খনো amend কৰিব পাৰে কেইবাৰ amend কৰিছে এবাৰ 42nd amendment all right it dismissed the petitions as flawed and lacking a legitimate cause after 44 years মানে যোনটো petition দিয়া হৈছিল এটো invalid বুলি কৈছে তেনেকা একো হেতৰ solid একো cause নাছিলে টু put a question against the 42nd amendment য'ত তিনটা word use কৰা হৈছিল integrity কি হয় oh yes এইকেইটা যে আইডিয়ালস গিটা আছে এটা জাস্টিস what does justice mean discrimination হ'ব নালাগিব fair হ'ব লাগিব আমাৰ কি জাস্টিস the social economic and political social justice ক'ত পাও আমি আছে তাতেও আছে social justice economic justice ক'ত পাও এটা example কোৱা equal pay for equal work
ইনইকুৱালিটি ৰিডিউচ কৰাটো আছিলে আৰ্টিকল 39 আছিলে চাগে ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক হয়নে পলিটিকেল জাস্টিস কিহত পাওঁ আমি কেনেকে পাওঁ পলিটিকেল ৰাইটস আৰ্টিকল 325 কি হয় 325 326 কি হয় 325 কি হয় চোৱাচোন 325 কি হয় এটা নিজে মনত থাকিব 326 কি হয় হুম 325 ত কি লিখা আছে ৰাইট টু ভোট 326 ত কি লিখা আছে হুম 325 দেখিছানে no person shall be ineligible to vote on the basis of কি চাৰিটা হেৰি দিয়া আছে ক্ৰাইটেৰিয়া দিয়া আছে religion race caste and sex হয়নে and 325 ত কি 326 ত adult franchise to দিয়া আছে হয়নে adult franchise ত আমি কি দেখো যে কি everyone has equal vote এটাই ভোট আৰু সেই ভোটটোৰ সেম ভ্যালু সবৰে সেম ভ্যালু এনেকুৱা নহয় ন যে আমাৰ প্ৰাইম মিনিষ্টাৰে যেটা ভোট দিব যায় তেওঁৰ 100টা ভোট হৈ যায় নহয় he also has only one vote আমাৰো যেনেকৈ one vote so হেতু এটা equal হল নে নাই so political to 325 ত যোনটো religion race caste or sex yes important কেনেকে হয় এটা question কেনেকে আহিব পাৰে যেতে supposedly statement আহে এই বস্তুগিৰাত আমাৰ খুব খেলিমেলি হয় সবতে বেলেগ যেনেকে হনাখন মই কৈছিলো তোমাৰ ৰাইট আৰ্টিকল 15 ৰ আন্ডাৰত তোমাৰ যোনকিটা কি কিটা ক্ৰাইটেৰিয়া দিয়া আছে religion race caste sex আৰু place of birth হেগিটা হয় কিন্তু বেলেগত আকৌ ডিসেন্টটো থাকিব পাৰে সেই ক্ৰাইটেৰিয়া গিটা যোনকিটা ইম্পৰ্টেন্ট হয় এতিয়া তোমাৰ দিব পাৰে যে আমাৰ কনস্টিটিউশনে ভোটিং ৰাইটস টু কি গিটাৰ বেসিছত ভোটিং তোমাৰ ইকুৱালিটি টু মেইনটেইন কৰিছে তেতিয়া তোমাক দিব পাৰে যে ৰিলিজন ৰেস কাষ্ট আৰু সেক্স এই চাৰিটা বস্তু তুমি মনত ৰাখিব লাগিব তাতে আৰু কিটা দি দিব তাতে আৰু থাকিব ল্যাঙ্গুৱেজও থাকিব পাৰে প্লেস অফ হেৰিও থাকিব পাৰে ডিফারেন্ট ক্যাটেগৰিজ দিব তোমালোকৰ হেৰিটো হল কি যে এইকেইটা পুৰা একদম ফাইনালি মনত থাকিব লাগিব আৰ্টিকল 14 ৰ আন্ডাৰত কোনগিটা প্ৰভিজনৰ ৰিলেটেড দিয়া হৈছে ইকুৱালিটি এমপ্লয়মেন্টৰ এগেইনষ্ট কি গিটা ক্যাটেগৰিত হেৰি কৰা হৈছে মনত ৰাখিবা ঠিক আছে সো আমি অকল 324 টো জানা ইলেকশন কমিশন 325 টো নপঢ়িলা 326 টো নপঢ়িলা সো এইবোৰ ইম্পৰ্টেন্ট হয় ইন ডেপথ যাব লাগিব এটা আমি নেক্সট খুজটো দিব লাগিব মানে এটা APSC wants that আগতে নাছিলে right to vote is guaranteed under which article বুলি দি দিয়ে all right religion race caste sex okay so economic issues economicৰ আন্ডাৰত DPSP তোমালোকে DPSP কিটা আৰ্টিকল কিটা মনত কৰিছা নে নাই কি আছিলে কোনগিটা গান্ধিয়ান হয় কোনগিটা ইন্টেলেকচুয়াল হয় কোনগিটা সোশ্যালিস্ট প্রিন্সিপলস হয় কি আছিলে কোনগিটা এমেন্ড কৰা হৈছিলে 50 কি হয় 50-50 বুলি ভাবিবা ব্যালেন্স অফ পাৱাৰ আছে ঠিক আছে 51 কি হয় ইন্টাৰনেশনাল পিস হয়নে সো এইবোৰ তোমালোকে এতিয়ালে মনত কৰিব লগা হৈ গল কিনো টাইম ইটস ডিসেম্বৰ হাই টাইম
to remember every মানে গুটে গিটা serially কিবা mnemonics কিবা এটা ভাবিবা যেনেকে কলো না 50-50 44 কি হয় ইউনিভার্স সিভিল কোড সবতে ইউনিফর্ম মানে 4-4 ইউনিফর্ম হল হয়নে তাৰপিছত লিবার্টি লিবার্টি আমাৰ কিহত কিহত দিয়া হয় thought expression belief faith worship এই পাঁচটা লিবার্টি মানে কি বুজি পোৱা এটা কিন্তু absence of restriction মানে এটো নহয় কি যে একদম উভত গুৰে নিচিনাকে নাচি থাকিবা ঠিক আছে এই লিবার্টি মানে আমাৰ হেৰিত there is absence of unreasonable restrictions reasonable restriction দিব পাৰে contempt of court আছে নে জি মন ক'ব নোৱাৰা জি মন profession practice কৰিব পাৰা জননান কৈছিলো কাবা মই নহলে বম বনাব মন গৈছে বনাব পাৰিবা জানো professional restriction আছে নে বনাব পাৰিবা ঘৰত বনে বনে বনাব লাগিব মনে মনে দিবগে লাগিব বমটো সো সো হেতুত কোৱা হয় ৰিজনেবল ৰেষ্ট্ৰিকশন নহলে সবে জি মন হেতুকে কৰিলে হেতেন আজি বোলে কাবাক গালি দিব মন গৈছে কাবাক বোলে মাৰিব কাটিব মন গৈছে তুমি বোলে গৈছা মোৰ লিবাৰ্টি আছে মোৰ সব কৰিব পাৰো so we cannot do that reasonable restriction দিয়া হয় ঠিক আছে equality equality কি কি আহিব equality of আমি কি দিও status and opportunity এই দুটা এগিটাও ইম্পৰ্টেন্ট হয় status opportunity এই পাঁচটা লিখিব আহিব পাৰে liberty of thought expression belief faith and worship এগিটাৰ ওপৰত লিখিব আহা worship to তুমি পালানে article 25 to 28 25 ত কি আছে 25 ত কি আছে Huh? Okay. Right to হেৰি যে আছিলে আমাৰ এটা প্ৰিচ কৰিব পাৰো আমি কাবাক জোৰ জবৰদস্তি কনভাৰ্ট কৰাব পাৰো নেকি নোৱাৰো ন ইট শুড বি your own decision so নিজে তুমি ডিসাইড কৰিব লাগিব a famous personality জানানে যোনে এনেকে ৰিলিজন নলে কনভাৰ্ট কৰিছে নিজকে হিন্দু আছিলে মুছলিম আম্বেদকাৰ এআৰ ৰহমান এইবোৰ জানে কোৰ্সৰ ভিতৰৰ পৰা সুধিলে নোহোৱা হৈ যায় এনেকৈ ফিল্ম সুধি দিলে পটককে একদম উত্তৰটো আহি যায় ঠিক আছে ইকুৱালিটি কি হয় absence of privilege ক'ব পাৰো আমি absence of privilege for a particular section বা class of people আমি privilege নিদু সব everyone is equal in front of law আৰু আমি opportunities create কৰো giving equal opportunity to everyone সবকে সমানকে তুমি opportunity দিছা আগবাঢ়ি যাব কাৰণে end product to কিবা end product to আমাৰ হেৰি নহয় opportunity দিয়াৰ লৈকে আমাৰ responsibility হয় ঠিক আছে পিছত তোমাৰ মেৰিটৰ ওপৰত ডিপেন্ড কৰে কি যে আউটকামটো কি হ'ব কিন্তু আমি অপৰচুনিটিটো লেভেল মানে য'ৰ পৰা ষ্টাৰ্ট হ'ব সাপোজলি ৰেচটো ষ্টাৰ্ট হৈছে আমি সবকে লেভেল প্লেগ্ৰাউণ্ডটো দিম এটাক নহয় কি যে ৰেচ এটা আহি আগৰ পৰা দৌৰিব এটা এইখিনিৰ পৰা দৌৰিব এটা এইখিনিৰ পৰা দৌৰিব আৰু বোলে এন লাইনটো ইয়াতে আছে তো ইটো আগতেই গৈ পাব ন এই পাৰ্টিকুলাৰ হেৰিটো সো আমি এনশ্যোৰ কৰোঁ কি যে সবে একেটা হেৰি প্ৰায় অপৰচুনিটি পাওক ষ্টাৰ্ট কৰিবৰ কাৰণে পিছততো দৌৰাত ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আহিবই হেতু নিজৰ ওপৰত তোমাৰ মেৰিটক্ৰেসি যোনটো আমি কওঁ সো আউটকামৰ আমাৰ মেটাৰ নকৰে বাট ইকুৱেল অপৰচুনিটিটো দিব লাগিব দ্যাট ইজ ইকুৱালিটি হল তাৰপিছত ফ্ৰেটাৰ্নিটি ক'ত আছে ফ্ৰেটাৰ্নিটি আমি সেম ফ্যামিলি নিচিনাকে বুলি ভাবিব লাগিব where is it mentioned fraternity আমি ক'ত দেখা পাওঁ in the constitution ৰিলেট কৰিব পাৰিব লাগিব টপিকটো ক'ত আছে তাৰ ভিতৰত ফান্ডামেন্টাল ডিউটিজৰ আন্ডাৰত আছিলে নে নাই
ঠিক আছে সো প্ৰিএম্বল খনতে কিমান বস্তু ঘুমাই আছে দেখিছানে everything all philosophies included in this আগতে কোৱেশ্চন আহিছিলে কেতিয়া এডপ্ট কৰা হৈছে কেতিয়া এনেক্ট কৰা হৈছে আমি এতিয়া হেবু নুখুদে ইউপিএসসি সাবা তোমালকে হেৰি সাৰ্চ কৰি সাবা গুগলত যে প্ৰিএম্বল ৰিলেটেড ইউপিএসসি পিৱাইকিউ বা এনেকুৱা পাই নহয় দিশা পাব্লিকেশনৰ 25 ইয়াৰ্স কম্পাইলেশন ইউপিএসসি এমসিকিউ তাতে অকল থাকিলে নহব কিতাপখন খুলি চাইছা নে নাই খুলি চাব লাগিব সো সেকশন ওয়াইজ আছে পলিটি তো যেটা প্ৰিএম্বল পঢ়িছা সাপোজলি আজি প্ৰিএম্বল পঢ়িছা হে পিৱাইকিউ খিনি এবাৰ চাবা কি যে তোমালকে পাৰিছা নে নাই তেতে গম পাই যাবা কিমান পানীৰ মাছ হৈ আছে তেতে লাগিব কি যে ওহ লক্ষ্মীকান্তখন পঢ়িনে পুৰা হিৰো টাইপ এটো পাৰো পিৱাইকিউটো মেলাৰ লগে লগে এনেকুৱা লাগিব যে পঢ়ি কি আছিল ইমান টাইম একোটো পাৰাই নাই বিকজ ইমান ইন ডেপথ কনসেপ্ট খুদে তাতে একদম ইজি বস্তু খুদে এক টান একো নহয় কিন্তু হেতু কাৰণে ৰিকুৱায়াৰ্স ৰিভিজন মাল্টিপল ৰিভিজন যিমানে এবাৰ পঢ়িলা নহয় হেতু তোমাৰ অলপ বুজি পাবা সেকেন্ড টাইম পঢ়োতেনে আৰু এটা ডিসকভাৰি হ'ব কি যে ওকে এটো হয় থাৰ্ড টাইম পঢ়োতেনে আৰু বুজি পাবা কি যে এটো বস্তু ইনক্লুডেড আছে অলৰাইট হল amendment only once eto amar important hoy 42nd Sardar Swaran Singh committee's recommendation again this particular committee is very important the agote unity of the nation asile unity of the nation to change kori was update korise etu ha unity of the nation to update to unity and integrity of the nation kori dile তো হে কারণে ইউনিটি টু অলরেডি আসিলে ইন্টিগ্রিটি ওয়ার্ড টু ঘুমাই গল তাতে পহা হুম 4 এক্সপ্রেশন টু পঢ়ি চাবা নকওঁ মই এইখিনি ইমানখিনি বুজা আই টুক আ লট অফ টাইম বুজাবৰ কাৰণে ইনকাৰেক্ট সুধিছে এইটো সে দেখিছা নহয় ইনকাৰেক্ট কাৰেক্ট ষ্টেটমেণ্টটো তাতে মাৰ্ক নকৰিবা কিন্তু তাতে উল্টা পুল্টা লাগে কাৰেক্ট ইনকাৰেক্ট অলৰাইট চাই ল'বা কিহৰ কাৰণে হয় আলিগড় মুছলিম ইউনিভাৰ্চিটি বহুত নিউজত আছিলে প্ৰায়ভাগে থাকে নিউজত JNU থাকে আলিগড় মুছলিম ইউনিভাৰ্চিটি থাকে কিহৰ কাৰণে আছিলে মাইনৰিটি ষ্টেটাছ মাইনৰিটি ইনষ্টিটিউচনৰ হেৰি কাৰণে মাইনৰিটি ইনষ্টিটিউচন ক'ত মেনশ্যন কৰা আছে আমাৰ আৰ্টিকল 30 ঠিক আছে মাইনৰিটি ৱৰ্ডটো আছে নে কনষ্টিটিউচনত is it mentioned in the constitution কি নাম তোমাৰ ঠিক আছে ঋতুৰাজে কৈছে আছে মাইনৰিটি ৱৰ্ডটো আছে নে জুনমণিয়ে পটককে চাবলৈ লৈছিলে আচ্ছা ওকে আছে নে ৰিপেন আছে নাই মাইনৰিটি ৱৰ্ড ইজ নট মেনশ্যনড ঠিক আছে কনষ্টিটিউচনত মেনশ্যন কৰা নাই আমাৰ মাইনৰিটিজ টু যে দিয়ে মাইনৰিটি ষ্টেটাছ দিয়ে অন দ্য বেচিছ অফ কিহত দিয়ে এটাতো চাবা তোমাৰ যেতিয়া ভাগ কৰা হয় বা কিবা এটা তুমি ক্লাছ এটা বনোৱা কিবা এটা বেচিছত ভাগ কৰিবা ন যেনেকে অন দ্য বেচিছ অফ ইনকাম অন দ্য বেচিছ অফ কিবা এটা বেচিছ থাকিব ন এই মাইনৰিটি হেৰিটো কিহৰ ওপৰত ভাগ কৰা হয় পপুলেশ্যন কোনে কৈছে আউট অফ দ্য সিলেবাস কোৱা আৰু এটা হল ৰিলিজন ৰিলিজিয়াছ
এয়া দখা মাৰ্চত আছে প্ৰিলিমছ হে linguistic this two religious আৰু linguistic minorities আছে হা আমাৰ so is a minority institution article 30 under minority institution establish কৰিবলৈ দিছে তাতেও ভাগ আছে পঢ়িছা নে কেতিয়াবা কি আছিলে three types আছে minority institutions এটা হল recognized by state recognized by state আৰু and aid also aided by state aids of দিয়ে মানে funds state help কৰে এটা হল recognized by state but not funded not aided আৰু এটা হল neither recognized nor funded এই তিনটা টাইপ আছে এইবোৰ কেতিয়া পঢ়িবা বুলি ভাবিছা প্ৰিলিমছৰ পিছত আৰামছে কি কি কিটা কলো নম্বৰ 1 কি হ'ব ষ্টেটে ৰিকগনিশ্যন দিব আৰু এইডছো দিব তুমি তাতে সেইকাৰণে ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে ঠিক আছে अपना मनमानी नहीं चलेगा स्टेटर अंडरत आसा তুমি অলৰাইট সেকেন্ড টু তুমি স্টেটৰ ৰিকগনিশ্যন আছে এইড হে নাই তাতেও তোমাৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ আছে ষ্টেটে যদি কয় শুনিব লাগিব থাৰ্ড টু যে একো নাই এৰাল সিঙা গৰু নিচিনা হৈ গ'ল neither recognition nor aid so তাতে ষ্টেটৰ হেৰি নাই মানে no rules and regulations but আছে কিছুমান rules and regulations follow কৰিবলৈ যেনেকে contract act labor act হেবুৰৰ terms and conditions follow কৰিব লাগিব তেওঁলোকে but stateৰ relatively guidelines follow কৰিব নালাগে because they are not aided or recognized by the state there are three types of minority institutions which comes under fundamental rights very important পঢ়িছা তোমালোকে পলিটিত পঢ়িছা নে নাই ইমান ডিটেইলত পঢ়িছা নে পঢ়িব লাগিব বুজি পাইছা পিছৰ ফালে বুজি পাইছা নহয় অলৰাইট সো হেতুৱে এতিয়া আমি এটো স্ট্যাটিক পার্ট আছিল আর্টিকেল 30 বাট এতিয়া আমি কারেন্ট অ্যাফেয়ার্স রিলেটেড পঢ়িব লাগিব যে রাইট নাও কি কি কিটা কি সিচুয়েশন চলি আছে সো কনস্টিটিউশনাল প্রভিজন ফর মাইনরিটি ইনস্টিটিউশনস দেখি যা নহয় এস্টাবলিশ এন্ড এডমিনিস্টার মানে কি তুমি নিজে নিজে কৰিবা সিস্টেমটো নিজে চলাবা নিজে এডমিনিষ্ট্ৰেচন চলাবা অফ देयर চয়েস 28 এ কি কয় রিলিজিয়াস তুমি ইনস্ট্রাকশন একো দিব নোৱাৰা হয়নে লিগাল প্রভিজন এই যে মাইনরিটি স্ট্যাটাস এবোৰ যে দিয়ে কোনবাটা বডি থাকিব লাগিব নহয় যে জুনে এবোৰ ৰেগুলেট কৰে কোনটো এক্টৰ আন্ডাৰত হৈছিলে এখন এক্ট বনাব লগা হল তুমি মাইনরিটি স্ট্যাটাস দিয়া সা চেঞ্জ কৰিব লাগিব সো ন্যাশনাল কমিশন ফৰ মাইনরিটি এডুকেশনাল ইনস্টিটিউশনস এক্ট 2004 কেতিয়া আহিলে বুলি কলে এটা আমি 2004 নাও তোমালোকৰ কামটো হ'ব কি যে এখন আৰু অকমান ইনডেপথ গৈ পেলাই ঘৰত খুলি চোৱা কি যে তাতে কি কি কিটা আছে এতিয়া সুপ্রিম কোর্টে নাও अगेन সুপ্রিম কোর্টৰ গাইডলাইনস এন্ড কেসেস প্লেজ আ ভেরি ইম্পর্টেন্ট রোল কি কৈ আছে তাৰ পৰাই কোৱেশ্চন আহিব এটা ক্ৰাইটেৰিয়া দি দিলে মাপকাঠিবোৰ দি দিলে কি যে what are the requirements to recognize or a particular institution as a minority institution কি কি কিটা থাকিব লাগিব তাতে এস্টাবলিশমেন্ট হেড এডমিনিষ্ট্ৰেচনত কি থাকিব লাগিব দেখিছানে ইয়াতে আছিল এটো যদি ভালকে পঢ়িলা হেতেন এই ৰিলিজিয়াছ আৰু লিংগুইষ্টিক টো ইয়াতে আছিল মাইনৰিটিজ যে তেওঁলোকে মাস্ট বি এস্টাবলিশড ইদাৰ কোনবাটা বেসিছত এই মাইনৰিটি এস্টাবলিশ কৰিব লাগিব কমিউনিটি এটাই genesis or intent কি হ'ব লাগিব purpose must predominantly benefit minority community তুমি যদি মাইনৰিটি ইনস্টিটিউশন এটা বনাই আছে তেওঁলোকৰ যদি বেনিফিটে হোৱা নাই কিবা জানো লাভ হ'ব যে সেই ইনস্টিটিউশনটো বনোৱা নহব নহয় এটা আলিগড় মুসলিম ইউনিভাৰ্সিটি কোনবাই গৈছানে ক্যাম্পাসটো ইটস আ ভেরি নাইস ক্যাম্পাস ভেরি নাইস বিৰাট ধুনিয়া
লাইব্ৰেৰী চাইব্ৰেৰীবোৰ বিৰাট ধুনীয়া JNU যেনেকৈ বিৰাট ধুনীয়া কেম্পাছ এই কেতিয়াবা যদি চান্স পোৱা দিল্লী যোৱা কাৰোবাৰ লগত হ'লেও যাবা ভাল লাগি যাব অলপ Administration need not exclusively managed by the minority but should reflect minority interest. Administration ot ki kole etia? Pohi pele koasun ki buzila etur pra? Minority administration to nosolabo pare he particular community supposedly Muslim heriye hoy. Muslim manukhiniye Muslim community to nosolaleo minority institution বুলিয়ে কোৱা হ'ব যদি মেইন আলটিমেটলি মোটো আলটিমেটলি এম টু যদি মাইনৰিটি ষ্টেটাছ কমিউনিটিটোৰ আপলিফমেণ্টৰ কাৰণে হয় বা বেটাৰমেণ্টৰ কাৰণে হয় এইকেইটা গম পালা এটা ঘূৰাই পকাই এইকেইটাৰ পৰাই কোৱেশ্চন আহিব পাৰে তুমি জাষ্ট ক্লিয়াৰ থাকিব লাগিব যে ওকে আমাক লিংগুইষ্টিক এইকেইটা মাইনৰিটি দিয়ে এইটোৰ আণ্ডাৰত এইটো ছেকশ্যন আছে আৰু এইকেইটা বস্তু দিয়া হৈছে তেতিয়া তোমাৰ জিএ ষ্টেটমেণ্ট নহওক কিয় your probability is always like তুমি কাৰেক্ট কৰিবা ইমান টান নাহে আমি এইটো বহুত টান বুলি ভাবি লওঁ একেগিটাকে হেৰি হৈ গ'ল ৰিপিট হৈ গৈছে এডমিনিষ্ট্ৰেশ্যন অ'কে ফাণ্ডিং চ'ৰ্চেছ মাইনৰিটি ষ্টেটাছ ইজ আনএফেক্টেড বাই ষ্টেট এইড অৰ কণ্ট্ৰিবিউশ্যনছ ফ্ৰম আদাৰ কমিউনিটিজ ষ্টেটেও যদি এইড দিছে বা কোনোবা বেলেগেও যদি পইচা দিছে সেইটোৱে কিন্তু মাইনৰিটি ষ্টেটাছৰ হেৰি চিম্বলটো চেঞ্জ নকৰে এইড যদিও পাইছে ষ্টিল মাইনৰিটি ইনষ্টিটিউশ্যনে থাকিব ইট ডাজন্ট মেটাৰ কি যে তুমি ক'ৰ পৰা ফাণ্ডছ পাই আছা তোমাক কোনে ফাণ্ডিং দি আছে ক'ৰ পৰা তুমি ফাণ্ড কৰি আছা নিজৰ ইনষ্টিটিউশ্যনটোক তোমাৰ মেইন মটোটো কি হ'ব লাগিব আপলিফমেণ্ট হ'ব লাগিব ইণ্টাৰেষ্টটো হ'ব লাগিব টুৱাৰ্ডছ দেট পাৰ্টিকুলাৰ মাইনৰিটি কমিউনিটি অলৰাইট বুজিছা কৰা সবে কৈছানে 1 and 4 গাইডলাইন্স কেইটা আকৌ এবাৰ দেখাই দিওঁ পঢ়ি লোৱা এবাৰ এইকেইটা একেই হৈ গৈছে হা ৰিপিট হৈছে চাই লওঁ চালা কোৱা এতিয়া এইটোতো নহয়েই ইনকাৰেক্ট হয় এইটো এষ্টাব্লিছ কৰিব লাগিব 3 and 4 হ'বনে নাই must exclusively managed by members of the minority community নাছিলে নহয় administration can be other administration বেলেগে হ'ব পাৰে কতো কোৱা নাই না state funding যোনে তোনে কৰিব পাৰে so 3 and 4 হ'বনে নাই এটা কোৱেশ্চনত 5 মিনিট লগাই আছে তাতে আহিব সব ষ্টেটমেন্ট বেস কোৱেশ্চন 100টা একদম মেনেজ নহব টাইম মেনেজমেন্ট শিকা 3 and 4 ভূপেন হাজৰিকা এৱাৰ্ড এই এৱাৰ্ডবোৰে খাই দিয়ে কিন্তু সব মিক্স আপ হৈ যায় লাষ্টত গৈ পেলাই চিলাৰাই সব একে নিচিনা লাগে তাতে গৈ সাহিত্য একাডেমিও আহিব ভূপেন হাজৰিকাও আহিব পাৰে বিভিন্ন ধৰণৰ তোমাৰ আহিব এটো কি ভাৰত ৰত্নও আহিব সো এটা ভূপেন হাজৰিকা এৱাৰ্ড আৰু কিন্তু হেই अगेन তিনিটা ইয়াৰৰ মনত ৰাখিবা কাৰেন্ট ইয়াৰ লাষ্ট দুটা ইয়াৰত আৰু কোনে পাইছে অলৰাইট এনে এবাৰ চকুটো ফুৰাবা অলপ কোবাত নহয় কোবাত মেমৰি অলপ ক্লিক কৰে কি যে এইটোৱে হয় বুলি আৰু এই যে সাহিত্য একাডেমি বা পদ্মশ্ৰী পদ্মভূষণ এইবোৰ যে পায় কোনটো ক্যাটেগৰী কাৰণে পাইছে এণ্ড কন্ট্ৰিবিউশনটো কি হয় লাষ্টে পাইছিলে জয়ন্তী চুটিয়া নে কি আছিলে তেওঁৰ নাম খুব ভাল শিপিনী যে কোনটো ক্যাটেগৰীত পাইছে তাতে তাৰপিছত এলিফেন্ট ৱেল্ডাৰ এজন আছিলে নহয় মাউট এজনে কোনে পাইছিলে পদ্মশ্ৰী
সেইটোতো ফাৰ্ষ্ট হয় এইবাৰো পাইছিলে নহয় লাষ্ট ইয়াৰ পাইছিলে নে এইবাৰ পাইছিলে কোন আছিলে নামটো মই এক্সেক্টলি পাহৰিছো কিন্তু তেওঁলোকৰ কোনটো ফিল্ডত পাইছে কি কন্ট্ৰিবিউশন আছে এণ্ড যদি কিবা নতুন কিবা ভেৰি ইম্পৰ্টেণ্ট কিবা যদি পাব্লিছ কৰিছে পাব্লিকেশ্যন আছে এইটো মনত ৰাখিবলৈ আহিছে এইবাৰটো MCQত আহিছে নহয় লাষ্ট ইয়াৰ PYQত আহিছে মেচ দ্য ফলোয়িং আহিছে কৰিবৰ কাৰণে ওজাপালিৰ এজন আৰ্টিষ্ট আছিলে ওজাপালি এটা ওজাপালি কি হয় কি কৰে ওজাপালিত এইটো কৰে এটা আমি এইটো দেখাম ওজাপালিত এইটো কৰে বুলি ড্ৰোনা কিবা আছিলে তেওঁৰ নামটো কি কৰে ওজাপালি এইবোৰ পঢ়িব লাগিব ভূপেন হাজৰিকা এৱাৰ্ড কোনে দিয়ে বেলতলা বহাগী উৎসৱ সন্মিলন কমিটিয়ে দিয়ে এবাৰ কাক দিব 2025 জুবিন গাৰ্গ 2024 কাক দিলে ৰবিনা টেণ্ডন কি ইনক্লুড হয় citation memento traditional ফুলাম জাপি শৰাই চেক 2 lakh rupees and other gifts মানে এইবোৰ পোৱা হতেনো ভাল আছিলে ন লাইফটো কিমান শৰ্ট হৈ গ'লহেঁতেন আমাৰ কিবা এটা বঁটা পাই আছো এনেকে 2 lakhs rupees আহি আছে তোমাৰ ষ্টেটাছ চিম্বলো বাঢ়ি গৈ আছে মানুহে চিনি পায় আহিলেহেঁতেন এনেকে ঋতুৰাজৰ নামটো আহিলেহেঁতেন কেতিয়াৰ পৰা দিয়া হৈছে 2012 অলৰাইট দীপালী বৰঠাকুৰে পাইছে মই লিখি দিছো সুদক্ষিণা শৰ্মা কোন আছিলে এইটো গ্যাপটো নাই হা এইটো পেপাৰৰ পৰা আসাম ট্ৰিবিউনৰ পৰা উঠালে কেতিয়াবা এনেকুৱা গ্যাপ কিছুমান আহি যায় কোন হয় সুদক্ষিণা শৰ্মা জানানে সুদক্ষিণা শৰ্মা ভূপেন হাজৰিকাৰ সিস্টাৰ হয় এণ্ড ৰিনাউণ্ড ছিংগাৰ সুদক্ষিণা শৰ্মাৰ কথাও জানিব লাগে কিন্তু দেই লিখা পাৰ্চনেলিটিজ যেতিয়া পঢ়া এইবোৰ পাৰ্চনেলিটিজ বহুত ইম্পৰ্টেণ্ট হয় ঘৰত গৈ পেলাই চাৰ্চ কৰিবা সুদক্ষিণা শৰ্মা কোন হয় এই গ্যাপটো নাই মাজত সুদক্ষিণা শৰ্মা লক্ষ্যহীৰা দাস ভূপেন হাজৰিকা সিস্টাৰ অফ ভূপেন হাজৰিকা সুদক্ষিণা শৰ্মা হা লক্ষ্যহীৰা দাস কি হয় বাৰু কি কৰে তেওঁ ৰাইটাৰ হয় এইবোৰ জানিব লাগে তেওঁলোকৰ ফিউ কন্ট্ৰিবিউশন ৰত্ন ওজা ৰবীনা টেণ্ডন এক্সেট্ৰা চ' আহিব পাৰে হু অফ দ্য ফলোয়িং মানে বিল' হেজ ৰিচিভ ভূপেন হাজৰিকা এৱাৰ্ড কেইটামান মানুহৰ নাম দিলে তাৰপিছত হেৰি কৰা কোনটো নহয় হয় বা সুধিব পাৰে অলৰাইট পঢ়া জগন্নাথ ঠাকুৰ লিটাৰেৰী এৱাৰ্ড এইবোৰ চব আসাম ট্ৰিবিউনৰ পৰা উঠোৱা ফ'ৰ্থ জগন্নাথ ঠাকুৰ কাক দিয়া হৈছে সাহিত্য সন্মান শৰ্ট ষ্টৰী এছামিজ শৰ্ট ষ্টৰীৰ কাৰণে মনোৰমা দাস মেধি নাও ছেকেণ্ড হেৰিটো মনোৰমা দাস মেধি কোন হয় অলপ জানিব লাগিব কোনে পাতে জগন্নাথ ঠাকুৰ মেমৰিয়েল ট্ৰাষ্ট কেৰিজ এ চাইটেশ্যন ট্ৰফি এণ্ড 50,000 rupees কেটেগৰীত কি দিয়ে মনত ৰাখিবা শৰ্ট ষ্টৰী কালেকশ্যন কি তেওঁৰ কাঠগড়াত ঈশ্বৰ সপোনৰ সোণাৰু প্ৰেম গাথা এণ্ড ৰাণীৰ গা ধোৱা ঘাট কেইখনমান তেওঁৰ কালেকশ্যন হ'ল
আহিব পাৰে কাৰণ কি এতিয়া এই 2024ত দিয়া হৈছে কি হ'ব এইটো road accidents in Assam এতিয়া মই ইয়াতে MCQ এড নাই কৰা just because itu important hoy eta topic for mains perspective also যে আমি লিখিব লাগে তোমাৰ statistics দিব লাগে statistics কাৰণে এই হেৰিটো আৰু important reports কিছুমান আমাৰ necessary important হয় যেনেকে Ministry of Road Transport and Highways or এইটো report হয় MBI পৰীক্ষাও আহি আছে কি এনফোৰ্সমেন্ট ইন্সপেক্টৰৰো আহি আছে নহয় ইম্পৰ্টেন্ট হয় তাৰ হেৰি কাৰণে অলৰাইট কি কোৱা হৈছে যে Assam registered the second highest death rate per lakh population in road transport incidents road traffic incidents after Arunachal Pradesh second number আছে death কিমান death হয় highest death per lakh population after Arunachal Pradesh among the northeastern states data from the Ministry of Road Transport and Highways revealed এটা এইটো ইম্পৰ্টেন্ট হয় যেনে তুমি মেইনছত যেনিবা আনসাৰটো আহিলে তুমি এটা কেনেকে হেৰি কৰবা everyday people are dying because of road collisions hetu likhile nohobo you should have proper statistics etu statistics etu yar pra MCQ dibo pare ei report tu loi pelai road transport to te ki hoy economy GS3 eta sector ahi jabo roads railways ahi jay to roads or under tumar enuka questions bur ahibo why do you think iman je road accidents hoy কি কি কিহৰ কাৰণে হয় আমাৰ কি কমি আছে where we are not trying to fill the gap what are the loopholes মানে বুজি পাইছা কিমান 8.52% death per lakh population in 2022 এই এটা দুটা ডেটা statistics মনত ৰাখা বিৰাট ইম্পৰ্টেন্ট প্ৰত্যেকটো টপিকৰ কাৰণে people কোনটো সবতকে vulnerable হয় 25 to 35 years followed by persons 35 to 45 and iman bear the maximum fatalities in road accidents eto sobotke highest e 25 to deka boyokhot khub je ekdom moi hero aru rastat kunu nai he juntu heri karne irresponsible besi thake eto ejot so ক্ৰমান্বয়ে এইটো এজত তুমি যিমানে এজ হয় তোমাৰ মেচুৰিটি লেভেলটো ইমান বাঢ়ি যায় বাট কিছুমান এনেকুৱা হয় যে তোমাৰ নিজৰ গাটো দুখ নাথাকে বেলেগে আহি পেলাই মাৰি দিছে আনফৰচিন আৰু সেইটো কিন্তু বেছিভাগ আমাৰ অভাৰ স্পীডিঙৰ কাৰণে হয়নে নাই ষ্টানবোৰ দিবলৈ যাওঁতেনে ড্ৰিফ্ট মাৰিব যাওঁতেনে হয়নে সো ইম্পৰ্টেণ্ট এইটো মনত ৰাখিবা কিমান লাইক হয় আফটাৰ অৰুণাচল উই আৰ দ্য ছেকেণ্ড ষ্টেট ইন নৰ্থ ইষ্ট ফেক্টৰ্ছ ৰেছপন্সিবল এইবোৰ মেইনছৰ আনসাৰৰ হেৰি কথা পাতিব আছে যদি আগেন বাহিৰত যাবা don't talk in between inappropriate and excessive speed young people কিহৰ কাৰণে এইকেইটা পঢ়াবলৈ একো নাই বুজাবলগীয়া একো নাই ইয়াতে হা just that কি যে তোমালোকৰ তাত কন্টেন্ট থাকে সেইটো কাৰণে মই দিছো and I'm not including an MCQ in this alright হ'ব পঢ়ি চাবা যদি পঢ়ি পেলাই বুজি নোপোৱা তেতিয়াহে আহি পেলাই সুধিব পাৰা বাট বুজি নোপোৱা তেনেকুৱা একো নাইয়ে unmanned and dysfunctional signal system এটুত কি বুঝাম সিগন্যাল সিস্টেম আমার কোবাত যদি চলিছে কোবাত নাই চলা ভালকে সাইন বোর্ডস নাই হয়নে পটহোলস গাট রাস্তাত থকা গাট inadequate again এটার গ্যাপ নাই inadequate visibility because of environmental factors smog environmental factors যে inadequate visibility দেখা নোপোৱাটো এক্সাম্পল আমি দিল্লী স্মগ লিখিব পাৰোনে স্মগ মানে কি হল ফগ আৰু পলিউশনৰ ধোঁৱাবোৰ যেতিয়া মিক্স হৈ গল দ্যাট ইজ স্মগ হয়নে যমুনা এক্সপ্ৰেছ হাইৱেত হাইয়েষ্ট এক্সিডেন্ট হয় সেই তেতিয়া টাইমত মানে লিটাৰেলি এনেকুৱা হয় আগতে যেতিয়া আমি কলেজলৈ যাওঁ ৰাতিপুৱা আমাৰ 8টা মান বজাৰ পৰা ক্লাছ থাকে ইউনিভাৰ্চিটি একো দেখা নাপাওঁ ৰিক্সাটো আন্দাজতহে গৈ থাকো literally ekku dekha na pae after Diwali
গলি ইনফেক্ট আণ্ডাৰ মেট্ৰৰ আণ্ডাৰৰ ভিতৰতো তুমি একো দেখা নোপোৱা, চব ধোঁৱা ধোঁৱা নিচিনা লাগে, গলি চলি একো দেখা নাপায়, ইটো ঘৰৰ পৰা এইটো ঘৰ একো দেখা নোপোৱা। আমাৰ ইয়াতে কি হয়, ৰাতিপুৱাৰ টাইমত কুঁৱলীটো হ'ল, তোমাৰ ছানৰাইজ হোৱাৰ পিছত লাহে লাহে কুঁৱলী নাইকিয়া হৈ গ'ল, দিনত জানো কুঁৱলী থাকে? দিল্লীত থ্ৰু আউট দ্য ডে থাকিব স্মগ। তে তুমি ভিজিবিলিটি থাকিব জানো? যিমান হেডলাইট যিয়ে নজ্বলোৱা কিয় তুমি একোৱে আন্দাজত চলাই থাকিব লাগে। হ'লনে এনভাইৰমেণ্টেল ফেক্টৰ? এনেকে লিংক কৰিবা বস্তুটো। ষ্ট্ৰোক, এপিলেপসি, চিজাৰ হয় যে, মিগ্ৰেন বেমাৰ বুলি যে কয় যে এপিলেপসি, চিজাৰ হৈ পেলাই যে আনকনচিয়াছ নিচিনা হৈ যায়, এইবোৰ ৰিজনছ হয়। আৰু বাকীবোৰ কি হয়? ট্ৰেভেলিং, পোৰ লাইটিং, ভেহিকল ফেক্টৰ্ছ, ব্ৰেক হেণ্ডলিং, ব্ৰেক ফেইল হয় বুলিও কয় ন, ব্ৰেক ফেইল হোৱাৰ কাৰণে যে গৈ পেলাই খুন্দিয়ায়। চ' দিছ আৰ দ্য ৰিজনছ, চাম অফ দ্য ৰিজনছ আই হেভ গিভেন, চ' ডেট কণ্টেণ্ট থাকে। ৰায়মনা নেশ্যনেল পাৰ্ক কেতিয়া ডিক্লেয়াৰ কৰা হৈছিলে? ৰায়মনা নেশ্যনেল পাৰ্ক অ'কে, ক'ত আছে? কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। এটা তোমালোকৰ বায়'ডাইভাৰ্চিটি ক্লাছ কৰাইছে নহয়, ভিডিঅ' এটা আছে তাতে উইথ মেপ, প্ৰপাৰ মেপ কৰাই দিছে, চ' আই এম নট কভাৰিং দ্য মেপ। বিটিআৰ কেতিয়া হ'ল নামটো? BTAD হে আছিলে। 2020 কি হ'ল তেতিয়াহ'লে? 2020 এগ্ৰিমেণ্টৰ পিছত কি নাম হ'ল? BTC, BTAD, BTR। কেইটা এগ্ৰিমেণ্ট চাইন হৈছে উইথ বড়ো? এইটো 3টা। কেতিয়া? সৈনাখনো পঢ়িব গৈছিলোঁ, 5th schedule, 6th schedule। বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল আছিলে, এতিয়া বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন কৰি দিলে 2020 পিছত, হয়নে? এতিয়া তাৰে আণ্ডাৰত এখন নতুনকৈ ডিষ্ট্ৰিক্টটো হৈ যাব, কোনখন হ'ব? অ'কে, নেশ্যনেল পাৰ্ক। অ'কে, ইয়াতে লিখা আছে, সেইকাৰণে ইমান জল্দিকে কৈছে আকৌ মোক 2021 5th June বুলি এনভাইৰনমেণ্ট ডে। অ'কে, কণ্টিগুৱাছ ফৰেষ্ট পেচেছ কাৰ লগত শ্বেয়াৰ? কণ্টিগুৱাছ মানে জানানে কণ্টিগুৱাছ কি হয় ৱৰ্ডটো? কণ্টিগুৱাছ মানে চেম বাউণ্ডেৰী শ্বেয়াৰ কৰা, ঠিক আছে? এইটো ছাপ'জলি ইণ্ডিয়া আৰু এয়া ভূটান। এতিয়া এইফালেও ৰায়মনা আছে, এইটো চাইডেও ৰায়মনা আছে, ঠিক আছে? মানে এই ৱাইল্ড লাইফ চেঞ্চুৰীখন আছে, চেম বৰ্ডাৰ হয়নে নাই? চেম বৰ্ডাৰ শ্বেয়াৰ কৰে আৰু কণ্টিনিউ মানে চেম টাইপ অফ বস্তুটো। যদি তোমাৰ ফৰেষ্ট হয়, ফৰেষ্টখনটোতো এতিয়া এনেকুৱা নহয় কি যে পলিটিকেল বাউণ্ডেৰীটো জানে মই ইণ্ডিয়াৰ ফালে অকণ বেলেগ হৈ দিম বা ভূটানৰ ফালে অলপ বেলেগ হৈ দিম। জাষ্ট আমাৰ টেৰিটৰিয়েল বাউণ্ডেৰীটো আছে, কিন্তু কণ্টিনিউ হয়। কাৰ লগত এতিয়া শ্বেয়াৰ কৰে বুলি কৈছে? ফিপচু ৱাইল্ড লাইফ চেঞ্চুৰী আৰু জিগমে সিংয়ে ৱাংচুক নেশ্যনেল পাৰ্ক ইন ভূটান। ইম্পৰ্টেণ্ট হয় এইবোৰ, সোধে কাৰ লগত শ্বেয়াৰ কৰে, কাৰ লগত শ্বেয়াৰ নকৰে, বায়'ডাইভাৰ্চিটি হটস্পট হয় নেকি নে নহয়, কোনটো বায়'ডাইভাৰ্চিটি হটস্পটৰ আণ্ডাৰত পৰে, সেইকেইটা জানানে? বায়'ডাইভাৰ্চিটি হটস্পট আমাৰ ইণ্ডিয়াত কিমান আছে? বায়'ডাইভাৰ্চিটি হটস্পট ৱৰ্ল্ডত ভিতৰত 36 নে কিমান আছে। যেনেকৈ ৱেষ্টাৰ্ণ ঘাট ইজ এ বায়'ডাইভাৰ্চিটি হটস্পট। আমাৰ ইণ্ডিয়াত আৰু কি আছে এইকেইটা চাবা, হোমৱৰ্ক হয়, এইটো ইম্পৰ্টেণ্ট। ৰিভাৰ্ছ, আজিকালি ৰিভাৰ সোধাও হ'ল যে কোনখন ৰিভাৰ ইয়াৰ নৰ্থেদি পাছ হয় বা ৱেষ্টেদি ফ্ল' হৈ আছে বা ইষ্টেদি ফ্ল' হৈ আছে। তো ৰিভাৰ্ছ কি হয়? শংকুচ ৰিভাৰ runs beside the westত শংকুচ আৰু সৰলভাঙা ৰিভাৰ on the east. Alright, vegetation কি হয়? 12 different types and subtypes of forest ranging from very moist sal forest, sub-Himalayan, high alluvial, semi-evergreen forest. Alluvial soilটো যে, alluvial soilটো fertile হয় নে non fertile হয়? Fertile হয়। কিহৰ কাৰণে fertile হয়?
সো এটা এটা কথা কোৱাচোন, ফ্লাড ফ্লাড আহাটো ভাল নে বেয়া? পুৰা কনফিডেন্টলি কৈছে ভাল। ভাল কিয় বেয়া কিয়? বাট আমি জেনেৰেলি এইটো কুৱেশ্যন আহিছিলে, ফ্লাডিং ইজ এ বুন টাইপ। কেনেকে বুন হয়, সেই যোনটো এলুভিয়েল, নতুন এলুভিয়েল, খাদাৰ ভাংগাৰ পঢ়িছা নহয়, এইবোৰ যে আছিলে, কোনটো নিউ এলুভিয়েল কোনটো আছিলে? এতিয়া সেইটোৰ লগত তোমালোকে ৰিজাই পেলাই চাব লাগিব, ভাংগাৰ, ভাবৰ, খাদাৰ আৰু তেৰাইটো তোমাৰ সেই স্বাম্পী যোনটো হেৰি ৰিজনটো। প্ৰথম আছিলে ভাবৰ, তাৰপিছত তেৰাই, হয়নে? য'ত এই স্বাম্পী ভাবৰটোত কি হয়, বোল্ডাৰ বোল্ডাৰ নিচিনা, তাৰপিছত তেৰাইটো হ'ল এই ডাল যোনটো বুলি কয়, তোমাৰ মানে ভৰিটো দিলে সোমাই যাব নিচিনাটো, হয়নে? তাৰপিছত কি আহিলে? ভাংগাৰ, তাৰপিছত খাদাৰ। খাদাৰটো নিউ এলুভিয়েল হয় নহয়, নিউ এলুভিয়েল। চ' আমি ক'ব পাৰোঁ যে খাদাৰ যোনটো আমাৰ ইয়াৰ ৰিপ্লেনিছমেণ্ট নেচাৰেলি হৈ থাকে, আমি ফাৰ্টিলাইজাৰ্ছ ইউজ কৰিব নালাগে। ওৱান অফ দ্য ৰিজনছ ৱাই উই ডোণ্ট ইউজ ফাৰ্টিলাইজাৰ, কেমিকেল ফাৰ্টিলাইজাৰ কিয় ইউজ নকৰোঁ? এনুৱেলি ফ্লাড আহে, আমাৰ বছৰেকত আহে, তো আকৌ নতুন এলুভিয়েল চইল লৈ আহে, হুইচ ইজ ভেৰি ফাৰ্টাইল ফৰ ৰাইচ কাল্টিভেশ্যন। এতিয়া আমি ৰাইচ কৰোঁ নে নাই? প্ৰিডমিনেণ্টলি ৰাইচ কাল্টিভেশ্যন কৰোঁ, সেইটো টাইমত ৰাইচে হয়, যোনটো বাৰিষা টাইমত, হয়নে নাই? শালি কৰোঁ নে আহু কৰোঁ নে কি কৰোঁ? আগেইন চোৱা, তাতেও সোধে হুইচ ইজ এন উইণ্টাৰ ৰাইচ আৰু ছামাৰ ৰাইচ কোনটো হয়? শালি ধানটো ছামাৰ নে কি হয়? ছামাৰ। ইয়াতে থকা নহয়, তোমালোকে জানিব লাগে, ইমান দেখা পাই আছা খেতি হোৱা, ধান খেতি হোৱা। শালি আহু চাবা। চ' ধান খেতিৰ কাৰণে আমাৰ হেৰি হয়, বাকী বেড ইফেক্টছটো কিমান, লট অফ কেজুৱেলিটিজ এভৰি ইয়াৰ, ইমান লছ এণ্ড ডেমেজ অফ প্ৰপাৰ্টি এণ্ড এনিমেলছ, হয়নে? সেইটো আছেই কেজুৱেলিটিজ, আৰু তোমাৰ লছ অফ লাইফ। বাকী কিন্তু ভাল, এই এগ্ৰিকালচাৰেল পইণ্ট অফ ভিউৰ পৰা এইটো কাৰণে ভাল হয়। অলৰাইট, তাৰপিছত ফ্ল'ৰা এণ্ড ফ'না চাই ল'বা, এইটো বুজাবলগীয়া একো নাই ইয়াতে, ইটছ ফেক্টুৱেল। এতিয়া সোৱণশিৰি আৰু জীয়া ভৰালি ক'ত আছে তোমালোকে জানিব লাগিব। জীয়া ভৰালি ক'ত আছে? শোণিতপুৰ ডিষ্ট্ৰিক্টত, হয়নে? তাতে ৰাফটিং চাফটিং হৈ থাকে নহয়, খুব ৰিভাৰ ৰাফটিং। সোৱণশিৰি আমাৰ ইয়াতেই আছে। ই দাখিল পৰ্টেল, কিহৰ কাৰণে আনিছে? Consumer grievance redressal process, efficient, convenient way for consumers to approach the relevant consumer forum. Again, good governance, হয়নে? যেটা তোমাৰ প্ৰবলেমবোৰ সলভ হৈছে, সিটিজেন সেন্ট্ৰিক হৈছে কামবোৰ, citizens can easily go and file their problems, আৰু তোমাৰ সেই প্ৰবলেমছবোৰ কেটাৰ কৰে গভৰ্ণমেণ্টে, and they take decisions efficiently, বা তোমাৰ পাব্লিক সাৰ্ভিস ডেলিভাৰী ভাল হ'বৰ কাৰণে যোনবোৰ সাৰ্ভিসেস আনা হয়, সেইবোৰ আমি গুড গভৰ্ণেন্স বুলি কওঁ, হয়নে? এটা গুড গভৰ্ণেন্সৰ এটা হেৰি আছিলে, এটা কোড এটা আছিলে, ক্ৰ্যাপট্ৰি। ক্ৰ্যাপট্ৰিটো মনত ৰাখিবা, কম মই কি হয়, ঠিক আছে? ক্ৰেডিবিলিটি, ৰিলায়েবিলিটি, একাউণ্টেবিলিটি, T for transparency, এইকেইটা বস্তু থাকিব লাগে, এফিচিয়েঞ্চি, অলৰাইট।
এই নিমনিক্সটো মনত ৰাখিবাচোন আৰু মোক মনত পেলাই দিবা মই অলপ কম এইটোৰ ওপৰত গুড গভৰ্নেন্সৰ ওপৰত অলৰাইট ক্ৰেপ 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 মানে তো জানা CRAP ট্ৰি TREE এইকেইটাই কম্পনেণ্টছ হয় মনত ৰাখিবৰ কাৰণে মই ইজি কৰি দিছোঁ নিমনিক এটা দি দিছোঁ So, এতিয়া তোমাৰ কিবা কমপ্লেইন আছে তুমি কিবা কনজিউমাৰ সাৰ্ভিস তুমি এটা সাৰ্ভিস লৈছা you are not happy তোমাৰ যি সাৰ্ভিস দিছে তোমাৰ কমপ্লেইন আছে এতিয়া তুমি কমপ্লেইন কিহত কৰিব পাৰিবা এই পোৰ্টেলটোৰ হেৰিত ফিজিক্যালি যাব নালাগে আমি সব ডিজিটাইজেশন কৰিছো নে নাই হিউম্যান ইন্টাৰফেসটো আমি অতৰাই গৈ আছো আৰু এফিচিয়েন্ট কৰিবৰ কাৰণে মানুহ এটাৰ বেছি টাইম লাগে অনলাইনত ইজিলি হৈ যায় কৰাপশন লেভেল ডাউন থাকে কৰাপশন হ'বলৈ চান্সেছ খুব কম থাকে চান্সেছ না খুব কম নহয় চান্সেছ নাথাকে অনলাইনত কোনটো হ'ব বি হ'ব এক্সট্ৰিম আছে ঠিক আছে অনলিটো নাথাকিলে এইটোও কাৰেক্ট হ'লহেঁতেন Economic Advisory Council to the Prime Minister. কিয় নিউজত আছিলে এইটো জানানে Economic Advisory Council বিবেক দেবৰয় কৈছিলো নহয় সেইদিনাখন বিবেক দেবৰয় এই এডভাইজৰী কাউন্সিল খনৰ চেয়াৰমেন হৈ আছিলে হি ইজ এ গ্ৰেট ইকনমিষ্ট ইকনমিক এডভাইজৰী ইকনমিক্সৰ ৰিলেটেড এডভাইজৰী কাউন্সিল সো তেওঁ ঢুকুৱাৰ কাৰণে এই বস্তুটো নিউজত আছিলে এণ্ড ইটছ এন ইম্পৰ্টেণ্ট বডি ঠিক আছে চিফ ইকনমিক এডভাইজাৰ কোন হৈ আছে এতিয়া আমাৰ গম পালা কোন হয় জানিব লাগে সো ইয়াৰ চেয়াৰমেন আছিলে ইকনমিক এডভাইজৰী কাউন্সিল তাতে বুজি পাইছাই নহয় এডভাইজ দিয়া বডি হ'ব এইটো এডভাইজৰী কাউন্সিল টু দ্য প্ৰাইম মিনিষ্টাৰক এডভাইজ কৰে ৰেকমেণ্ডেশ্যন দিয়ে এডভাইজ কৰে যে আপুনি এইটো কৰক এইটো নকৰিব বা এইটো কৰিব এতিয়া ইকনমিক দি আছে চ' ইকনমিক ইছ্যুজৰ লগত ৰিলেটেড যোনবোৰ ইছ্যুজ আছে ঠিক আছে ইণ্ডিপেণ্ডেণ্ট বডি হয় constituted to give advice on economic and related issues to the government of India. Government of India কোনে basically হেৰি কৰে কাৰ নামত আছে প্ৰাইম মিনিষ্টাৰ হয়নে head of the government কোন হয় head of the state is president head of the government is prime minister so তেওঁৰ আন্ডাৰতে গোটেই কামবোৰ হৈ থাকে ডি ফেক্টো ডি জুৰে জানা নহয় ডি ফেক্টো ডি জুৰে ওকে so prime minister terms of reference of EAC PM include analyzing কি হয় তেওঁলোকে কি কাম কৰে analyzing any issue economic or otherwise referred to it by the prime minister and advising him thereon addressing issues of macroeconomic importance and presenting views thereon so basically etu independent body hoy etu janiba ki je any economic issues ase ba any topic ase economy logot related important issues and topics or uporat head of government of India basically prime minister তেওঁলোকে advise কৰে যে you can do this you can do that এইবোৰ changes আনা necessary এইবোৰ changes আনা is not necessary এটো important হয় এটো important নহয় ঠিক আছে no it's not mentioned in the constitution ইমান সৰু বডি কনস্টিটিউশনত তেতিয়া ভাবাই হোৱা নাছিলে যে এনেকৈ আৰু এডভাইস কৰিব লাগিব it's not a constitutional body আৰু yes এই বডিটোৰ decisions are not binding
হেতি ৰেকমেণ্ডেশ্যন এডভাইচ দিব পাৰে আল্টিমেটলি প্ৰাইম মিনিষ্টাৰৰ নিজৰ ওপৰত কথা কি যে তেওঁ এইবোৰ মানে এডপ্ট কৰিবও পাৰে নকৰিবও পাৰে ঠিক আছে ইট ইজ হিজ ডিসক্ৰিপশন নিজৰ ডিসক্ৰিপশনত আছে কি যে তেওঁ ল'বও পাৰে এডভাইচবোৰ নল'বও পাৰে সো দিস কুড ইয়েছ এতিয়া কিছুমান ক্ষেত্ৰত কি হয় কি যে প্ৰাইম মিনিষ্টাৰে তেওঁলোকক এটা ইস্যু দি দিয়ে সাপোজলি এটা টপিক দি দিছে এই কাউন্সিলখনক তাৰপিছত সেই কাউন্সিলখনে মানে এনালাইজ কৰি ৰিচাৰ্চ কৰি পেলাই প্ৰাইম মিনিষ্টাৰক এডভাইচ দিয়ে কিন্তু কিছুমান এনেকুৱা টপিকছো আছে যোনটো সাপোজলি ইকনমিক কাউন্সিল এডভাইজৰী কাউন্সিলে ভাবিলে যে ইটছ ভেৰি ইম্পৰ্টেণ্ট ইটছ এ ভেৰি ক্ৰুচিয়েল ইস্যু সো তেওঁলোকে তেতিয়া কি কৰে সুমোটো নিজে প্ৰথমতে মানে কনসিডাৰেশনত লৈ পেলাই এডভাইচটো প্ৰাইম মিনিষ্টাৰলৈ ফৰৱাৰ্ড কৰে সুমোটো মানে when you are not asked to do it এটাটো হৈছিলে কি যে পিএমএ প্ৰথম কয় যে পিএমএ সাপোজলি পিএমএ কাউন্সিলক পিএমএ ক'লে যে এই পাৰ্টিকুলাৰ টপিকৰ ওপৰত আমাক এডভাইচ লাগে কিন্তু সুমোটো মানে কি হ'ব এডভাইজৰী কাউন্সিলে নিজে টপিক এটা উঠাই ল'ব সুমোটো মানে ইউ টেক একশন বাই ইয়োৰ সেলফ উইদাউট a party or a petitioner কোৰ্টৰ ক্ষেত্ৰত petitioner বুলি কম যে কোৰ্টে যেতিয়া নিজে এটা সুমোটো কেছেছ শুনিছানে PIL যেনেকে পাব্লিক ইন্টাৰেষ্ট লিটিগেশ্যন কোৰ্টে দেখিছে কি যে এইটো বহুত এটা ইম্পৰ্টেণ্ট ইস্যু হয় কোনেও আহি পেলাই কোৰ্টত পেটিশ্যন দিয়া নাই বা পাৰ্টি আহি পেলাই কেছ কৰা নাই তেতিয়া কোৰ্টে নিজে কেছটো লৈ লয় নিজে কেছটো আৰম্ভ কৰে সেম ৱে ইএচিয়ে তোমাৰ নিজে টপিকটো লৈ পেলাই তাৰপিছত তেওঁলোকে গৈ পেলাই পিএমক এডভাইচ দিয়ে এটো সুমোটো হ'ব reference from the prime minister they also include attending to any other task as may be desired by the prime minister belek kamu dibo pare it is all dependent on the prime minister jodi bisare telokok diverse way kam dibo pare is advisory in nature dekhisane advisor dibo not binding এতিয়া স্টেটমেন্টত আহিব পাৰে advice from EAC is binding on the prime minister এটো মূল স্টেটমেন্ট হৈ যাব কম্পোজিশন কি হয় চেয়াৰপাৰসন যোনটো বিবেক দেবৰয় হৈ আছিল এতিয়া all right he died and consists of eminent economists as members there is no fixed definition or exact number of members fixed members নাথাকে তাতে সুধিব পাৰে এটা যেনেকৈ ক্যাবিনেটত ফিক্স মেম্বাৰ আছে নেকি ক্যাবিনেটৰ ফিক্স টাৰ্ম আছে মানে ফিক্স কিমান পাৰ্সেন্ট থাকিব লাগিব কিমান মানুহ থাকিব লাগিব ক্যাবিনেট মিনিষ্টাৰ নাই নহয় ক্যাবিনেট ৱৰ্ডটো কনস্টিটিউশনত আছে নে নো নাছিলে অৰিজিনেলত নাই এতিয়া আছে এমেন্ডমেন্ট কৰি আনি পেলাই হুমুৱা হৈছে কোনটো এমেন্ডমেন্ট ক্যাবিনেট ৱৰ্ড was not included first এটা কনস্টিটিউশনত আছে কাউন্সিল অফ মিনিষ্টাৰ্স কিমান হ'ব লাগিব ফিক্সড হেৰি আছে নে কিমান how much 15% শুনিছানে এই হেৰিটো যে 15% কাউন্সিল অফ মিনিষ্টাৰ্স তাতকে এক্সিড হ'ব পাৰে নে নোৱাৰে নোৱাৰে ক্যাবিনেটত আছে নেকি হোমৱৰ্ক so yaru teneka kono fixed definition of exact number of members nai council to be reconstituted time and again with different organizational structures headed by different economists karpra administrative logistic planning and budgeting or karne kune telokok fund mane kar under thake nodal agency kun hoy niti ayog hoy ha eto ayog S নহয় serve as the nodal agency
Nodal agency কাৰ আণ্ডাৰত কাম কৰে? EACA, Economic Advisory Council. It works under Niti Aayog. All right, এইখিনি পঢ়ি চোৱাচোন। এটা বডি এটা ৰান কৰিবলৈ বাজেট লাগিব, পাৰ্টিকুলাৰ বাজেট লাগিব, কিছুমান লজিষ্টিক্স বস্তু লাগিব। Supposedly you need table, এখন টেবল লাগিব নে নাই তোমাক বহিবৰ কাৰণে, ডিছকাছ কৰিবৰ কাৰণে? You need papers, হয়নে? এইবোৰ লজিষ্টিক্সত পৰিব নে নাই? সেইবোৰৰ কাৰণে বাজেটিং পাৰপজৰ কাৰণে, এডমিনিষ্ট্ৰেটিভ এইবোৰৰ কাৰণে নীতি আয়োগে মানে এজ এ নোডেল এজেঞ্চি টাইপ কাম কৰে। নীতি আয়োগৰ আণ্ডাৰত আছে, এইবোৰ প্ৰভাইড কৰে, বাজেটিং বা এইডছো প্ৰভাইড কৰিব। অলৰাইট, so fixed definition of exact নাই, তাতে যদি খুদে fixed members আছে তে আমি নাই বুলি লিখিম। এইমাত্ৰ ক'লো মানে ফিক্সড টেনিয়ৰ নাই, ফিক্সড টাৰ্ম নাই, ফিক্সড টাৰ্ম অফ মেম্বাৰ্ছো নাই, কিমান কেইজন পাৰ্চন থাকিব সেইটোও নাই। অলৰাইট, ইট চেঞ্জেছ আফটাৰ এভৰি টেনিয়ৰ চেঞ্জ হ'ব পাৰে। নমো দ্ৰোণ দিদি কি হয় এতিয়া? কি দিব তাতে? এইটো মেইনছৰ GS3 পেপাৰৰ আণ্ডাৰত আহিব, ইকনমি ছেকশ্যনৰ আণ্ডাৰত আহি যাব। অলৰাইট, কি হৈছে এপ্ৰুভ চেণ্ট্ৰেল ছেক্টৰ স্কিম মানে কি হয়? এটা তুমি দেখা নহয় চেণ্ট্ৰেলি স্পন্সাৰ্ড, আৰু এইটো চেণ্ট্ৰেল ছেক্টৰ স্কিম, 100% চেণ্ট্ৰেলৰ এছিষ্টেঞ্চ। অ'কে, ফলো কৰি আছাতো? নমো দ্ৰোণ দিদি ফৰ প্ৰভাইডিং ড্ৰোনছ টু উইমেন ছেল্ফ হেল্প গ্ৰুপছ আণ্ডাৰ, এইটো কি হয়? NRLM টো কি হয়? বাকীবোৰে ভাবি আছা এতিয়াও? এইটোৰ আণ্ডাৰত নেশ্যনেল ৰুৰেল লাইভলিহুড মিছন উইথ এন আউটলে কিমান ক্ৰ'ৰ্ছত দিছে? এইটো আমাৰ সুধিব পাৰে, APSC sometimes ask factual কিমান বাজেট এলোকেশ্যন হৈছে সুধিব পাৰে। এম কি হয়? ড্ৰোনছ টু হাউ মেনি সিলেক্টেড? 14,500। ইমান সেলফ হেল্প গ্ৰুপক, সেলফ হেল্প গ্ৰুপটো কি হয়? আত্মসহায়ক গোট হয়নে? পিৰিয়ড কিমান পিৰিয়ড? 2024-25 পৰা কিমানক দিব? 26। তাৰমানে টাইমলাইনটো আমি ধৰিব পাৰোঁ যে 24 to 26 for 2 years. Rental services to farmers for agricultural purpose. এটা ড্ৰোন আহাৰ পৰা কি ভাল হৈছে কি বেয়া হৈছে এগ্ৰিকালচাৰ হেৰিত? ভাল কি হৈছে? ভালটোকে কোৱাচোন, বেয়া নালাগে। ড্ৰোনে কেনেকে হেল্প কৰিব? নৃপেনে কোৱা, চাইণ্টিফিক হয় এইটো, ইমান একো হেৰি নাই। ড্ৰোন এটা ইউজ কৰিলে কেনেকে হেল্প কৰিব পাৰিব? এইটো ট্ৰেডিশ্যনেল মেথডতকে ড্ৰোনে টেকনলজি যেতিয়া আমি আনি দিওঁ, ইয়াতে এই দুটা ৱৰ্ডৰ পৰা আমি আৰু এটা ক'ব পাৰোঁনে যে ফাৰ্টিলাইজাৰ্ছ এণ্ড পেষ্টিচাইডছ। এতিয়া পেষ্টিচাইড আৰু ফাৰ্টিলাইজাৰ যেতিয়া আমি হাতেদিহে দিওঁ ন, হাতেদি ডিষ্ট্ৰিবিউট কৰোঁ, এপ্লাই কৰোঁ, পাম্প নিচিনাই হওক, এনেকুৱা পাম্প এটা নিচিনা থাকে চবতে। চ' চান্সেছ কি হয়, তোমাৰ স্কিনত খুব পৰে আৰু এইবোৰ কেঞ্চাৰাছ হয়। চ' অট'মেটিকেলি ইউ আৰ মোৰ প্ৰ'ন টু কেঞ্চাৰ। ড্ৰোনেদি দিয়াৰ লগে লগে কি হ'ল? মেনুৱেল নাই, তুমি ৰিম'টেদিহে চলাই আছা ক'ত দিব লাগে ক'ত দিব নালাগে, হয়নে? ড্ৰোনৰ পৰা তোমাৰ ছাৰ্ভে কৰিবলৈ ভাল হয় গোটেই ফিল্ডখনত, উধবা মুধলে নিজে গৈ পেলাই কৰাতকে তুমি যে কোনখিনিত ইৰিগেশ্যন দৰকাৰী, ক'ত পেষ্ট এটেক হৈছে, কিমানটো ফিল্ড মানে ক'ত
কোড হিউম্যান মানে আমি ট্রিটমেন্ট কৰিব লাগিব এটা সাপোজলি বহুত ডাঙৰ ফিল্ড তুমি জানো ইন্ডিভিজুয়ালি সব গছ জোপা সোৱা এভৰি ক্ৰপ ইন্ডিভিজুয়ালি সোৱাত জানো ইজি হয় জানো নিজে মানুহটো গৈ গৈ পেলাই ড্ৰোনত তুমি কি কৰিলা ওপৰেদি দিলা এৰিয়েল ভিউ তাৰ পৰা আৰু ভালকে দেখা পালা হয়নে এই হিউম্যান ইন্টাৰ কিন্তু ডু ইউ থিংক এই ড্ৰোন আহিলে আনএমপ্লয়মেন্ট ক্ৰিয়েট হ'ব হ'ব নেকি কেনেকৈ বাঢ়িব কৰিব পাৰা ওকে ঠিক আছে তুমি ভাবানে আমাৰ যে টেকনলজি চ্যালেঞ্জ এটা হ'ব ফাৰ্মাৰৰ পাৰিবনে ইমান এইবোৰ কৰিবৰ কাৰণে এইটো নালাগে নিজে দিম নিচিনা হ'ব কাৰণ কি আমি টেকনলজিক্যালি বহুত ব্যাকওয়াৰ্ড হৈ আছো এইবোৰ তোমাৰ চ্যালেঞ্জেস ভালটোতো বহুতেই হ'ব যেতিয়া তুমি টেকনলজি ইউজ কৰা ইট ইজ অলৱেজ ফাষ্টাৰ হাতেদি যিমান তুমি কৰিব পাৰিবা টেকনলজিক্যালি বেছিকে কৰিব পাৰিবা হয়নে নাই কিন্তু মেইনলি এইটোৱে হেৰি আছিলে যে এই এপ্লিকেশন অফ লিকুইড ফাৰ্টিলাইজাৰ্স এণ্ড পেষ্টিসাইডছ ফৰ দ্য প্ৰেজেন্ট এই দুটা মেইন কনসাৰ্ন আছিলে কি যে এই হিউম্যান টাচটো হ'ব নালাগে এই ফাৰ্টিলাইজাৰ হেৰি কৰোঁতে কেঞ্চাৰাছ হয় কাৰণে ইটস ভেৰি হাৰ্মফুল অলৰাইট কম্পোনেন্টছ কি হয় এতিয়া পঢ়িবা মনিটৰিং কমিটি কি কমিটি এইটো তোমালোকৰ নিজৰ কাম স্কিমটো পঢ়োৱা মোৰ কাম নহয় অলৰাইট ভিতৰত একদম গৈ গৈ সাপোজলি কিবা ইম্পৰ্টেন্ট টাৰ্ম আছে মই তেতিয়া ক'ব পাৰিম যেনেকে সাপোজলি এইটা ইন্টাৰেষ্ট সাবভেনশন কি হয় ইন্টাৰেষ্ট সাবভেনশন মই এনেকে পইণ্ট বনাই দিছো যে ফাইনেন্সিয়েল এসিস্টেন্স কিমান দিব ইয়াতে তোমাৰ ট্ৰেইনিং কিমান দিনৰ ট্ৰেইনিং হ'ব 15 ডে ট্ৰেইনিং হ'ব ট্ৰেইনিংটো দিবই লাগিব নহলে কেনেকে চলাব শিকিব লাগিব তো সেইটো কাৰণে ট্ৰেইনিং পাৰপাস ইজ নেসেসাৰী বাট এতিয়া মই এইটোৱে সুধিলো কি যে ইন্টাৰেষ্ট সাবভেনশন অফ 3% কি হ'ব এইটো কি হয় ইন্টাৰেষ্ট সাবভেনশন মানে তুমি এটা লোন এটা ললে ইন্টাৰেষ্ট দিব লাগে নে নাই হয়নে মই সাপোজলি এক্সাম্পল দিছো তুমি সাপোজলি সবে যেতিয়া লোনটো লয় লোনৰ ইন্টাৰেষ্ট ৰেট ইজ 8% যেতিয়া মই কম কি যে ইন্টাৰেষ্ট সাবভেনশন দিছে 3% 8ৰ পৰা 3 মাইনাস কৰিলে কিমান থাকিলে 5 নে এটুকে কোৱা হয় ইন্টাৰেষ্ট সাবভেনশন মানে তুমি ইন্টাৰেষ্ট ৰেটত ৰেহাই দিয়া যিমানে ইন্টাৰেষ্ট ৰেট হয় সিমানে তুমি দিব লাগিব নে নাই পইচা ইন্টাৰেষ্ট ৰেটটো কম হলে তোমাৰ তুমি ইন্টাৰেষ্ট ৰেট কম হলে লোনটো লৈ ভাল পাবা নে ইন্টাৰেষ্ট ৰেট বেছি হলে লোনটো লৈ ভাল পাবা কম হলে ভাল পাবা সো তেওঁলোকক কমাই দিয়া হৈছে নৰ্মালি মানুহৰ কাৰণে যদি কিবা যোনটোৱে সাপোজলি আদাৰ পপুলেশনৰ কাৰণে যিমান আছে তাতকে 3% কমাই দিছে সাবভেনশন সেইটো হল ইন্টাৰেষ্ট সাবভেনশন অলৰাইট বাকি ফ্যাক্চুয়াল খিনি পঢ়ি চাবা ট্ৰেইনিং কিমান দিনৰ দিছে কোড কোনটো কমিটি বহাব কি নপঢ়াব কম্পোনেন্টটো এইটো পঢ়িলে তোমালোকে নিজে পাৰিবা মই কোৱেশ্চনটো আনসাৰটো দেখাই দিছো ক্লাষ্টাৰ লেভেল ফেডাৰেশনস can access loans only through National Agriculture Infrastructure Financing Facility AIF চাই লবা হেতু নিজে চাই লবা এতিয়া কিছুমান এটো কি হয় নিঙল চাকোবা ইটস আ ফেষ্টিভেল অলৰাইট এইবোৰ সব হেৰিত আহা আসাম ট্ৰিবিউনত আহা কোৰ ফেষ্টিভেল মণিপুৰ পুৰা ইনডেফ নগলেও আমি জানিব লাগিব মণিপুৰৰ হয় which community মেতে মেতে আৰু কুকিৰ মাজতে লাগি আছিল নে মণিপুৰ ভায়োলেন্স festival is dedicated to married women or ningol married women ok ningol boli koa hoy tar pora he namtu ahise and is the time to renew familial bonds family bond jetia renew koribole hoy tetia ei festival to pata hoy married women especially daughters and sisters visit their parental homes apne maike mein jate hain ঠিক আছে ফ্যামিলি বন্ড টু রিনিউ কৰিব কাৰণে বিয়া হয়তো বেলেগ এখন ঘৰলে গুচি গল হেতু কাৰণে পতা হয়
All right, Manipur, Meitei community. তাৰপিছত ৱাংগালা, এইটো কমন হয় অলপ ৱাংগালা মেঘালয় গাৰো, ঠিক আছে 100 ড্ৰামছ ফেষ্টিভেল বুলিও কোৱা হয়, এই এনেকুৱা ড্ৰাম কিছুমান বজায়। অলৰাইট, কালচাৰেলি মানে গাৰো কমিউনিটি ইন মেঘালয়া, এইটো আহি থাকে, ইটছ এ কমন কুৱেশ্যন APSC। হাৰ্ভেষ্ট চিজন, এইটো হাৰ্ভেষ্টিং ফেষ্টিভেল হয়। আমাৰ হাৰ্ভেষ্টিং ফেষ্টিভেল কি হয়? And is dedicated to Missy Salzong, the sun god. Okay, নিজে পঢ়িলে বুজি পাবা, এইটো বেলেগ একো নাই, খালি ষ্টেট গেটা মই গৈ আছো। এইটো গাৰো কমিউনিটি মেঘালয়, আগৰটো আছিলে মেইতেই কমিউনিটি মণিপুৰ। নাদা ফেষ্টিভেল, নাদা ফেষ্টিভেল ক'ত হয়? ৰেংমা ট্ৰাইব। ৰেংমা ট্ৰাইবটো ক'ৰ ট্ৰাইব হয় বাৰু? ৰেংমা ৰেংমাটো PVTGs আছিলে নেকি? ৰিয়াং আছিলে নে ত্ৰিপুৰাৰ? ৰিয়াং কমিউনিটি, ৰিয়াং আছিলে নে PVTGজন? আছিলে, ঠিক আছে। ৰেংমাটো ক'ৰ হয় চাবাচোন, মই ষ্টেট মেনশ্যন নাই কৰা, আছে বাৰু কুৱেশ্যন পাবাই। কোৱা। কি হ'ব? সেম হৈ আছে নেকি? এইটো সলিউশনটো দি দিলে নেকি? সলিউশনটোৱে দি দিলে। ডাইৰেক্টটো থাকিব পাৰে, কিন্তু নাই, মই মোৰ মনত থকাত মই উল্টাকে দিছিলো, সলিউশনটোত এইটো আছিলে। এনচিয়েন্ট আসাম আৰ্ট, আসাম কালচাৰ, আৰ্ট এণ্ড কালচাৰ বহুত ইম্পৰ্টেণ্ট, বহুত সোধে এইবোৰৰ পৰা। মানে মেইনছতটো GS1 আৰ্ট এণ্ড কালচাৰ, কিন্তু আৰ্ট এণ্ড কালচাৰ, ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰতকৈ আসামৰ আৰ্ট এণ্ড কালচাৰহে বেছিকৈ সোধে। চ' গ্ল'ৰিয়াছ হিষ্ট্ৰী অফ পেইণ্টিং, এখন ফেমাছ পেইণ্টিং এটাৰ নাম কোৱাচোন অসমৰ। এনচিয়েন্ট আসামৰ এখন পেইণ্টিঙৰ এক্সাম্পল এটা কোৱাচোন। কোৱা। পাট আৰু তুলিকা, আৰু তাতকে অলপ আগলৈ আহা, টুৱাৰ্ডছ মিডিভেল। এই খিৰিকীখন জপাই দিয়াচোন। কি হ'ব? এক্সেক্টলি, শংকৰদেৱৰ কি আছিলে এখন? হস্ত্ৰী বিদ্যাৰ নৱ, সেইখন হস্ত্ৰী বিদ্যাৰ নৱ। শংকৰদেৱৰ কি আছিলে? সাত বৈকুণ্ঠ যে আঁকিছিলে, কি আছিলে এখন? বৃন্দাবনী বস্ত্ৰ। तुम लोग को painting has flourished in Assam since ancient times, sustained by the patronage of royal courts and religious influences. যেনেকে patronage কৈছিলো নহয়, এখন ৰাজ দৰবাৰত আকবৰৰ যেনেকে বীৰবল তানসেন আছিলে, পেট্ৰনেজ দিয়া হৈছিলে নে? তেওঁলোকে পাৰ্টিকুলাৰ এটা টেলেণ্ট দেখাই সিহঁতক এমপ্লয়মেণ্ট টাইপ, তুমি কোৰ্টত আছা, তো সেইবোৰ তোমাক ইম্পৰ্টেঞ্চ আছিলে আসাম এনচিয়েণ্ট টাইমতো, আৰু তেওঁলোকে পেট্ৰনেজ দিয়া হৈছিলে চ' দেট ডেভেলপ হওক আসাম পেইণ্টিং। কি কি আছিলে? মেডিভেল ৰেনাইছাটো জানা, ৰিবাৰ্থ,
Renaissance in painting during the medieval period contributing significantly. Etu moi ekha editorial পৰা উঠাইছো মহেশ্বৰ নেওগ attributes the foundations of Indian painting to the Pala dynasty, with Assamese painting becoming influential by the 15th century. 15th century influence basically hoise aru amar tetia mane renaissance hoise boli koa hoy hekini time amar painting to rebirth nisina hekini time ki hobo Shonkordev buru ahibo hoine ahibone tarpisot tumar ahumor time aru heri hoi gol influence hoisile ne nai Gorgaon style ahile Dorong style ahile ahisile ne role of Srimanta Shankardev inspired artistic contributions like the 10th Skandam and Sino Yatra. 10th chapter. He painted Sat Boikuntha for theatrical performances showcasing his creative vision. Etu ki akisile Sat Boikuntha akisile 7 heaven hoine nai বুজাবলগীয়া তাতে ইমান একো নাই ক্লাসিফিকেশন অফ স্টাইল নগেন হয়কিয়া ক্যাটেগৰাইজ কৰিছে কি কৰিছে Assamese painting into সত্ৰীয়া ৰজাঘৰীয়া Rajghoria aru decorative styles. In 3 classifications of Assam painting. Important hoy. Okay. Linear designs, Satriya characteristics ki hoy linear designs and symbolic motifs bringing devotional tales to life. Linear designs mane line ke oka nisina linear hoy. Aru symbolic motif burot tate juntu motif thake ami buta thake ne nai heburot meaning thake. Of course kiba ta meaning noha kinu ene akibone হয় নাই আৰু বাকি ক্লাসিফিকেশন কি আছে সত্ৰীয়া আৰ্ট এণ্ড কালচাৰেল ইনফ্লুয়েন্সেস মই আৰু এক্সট্ৰাকে কিছুমান দি দিছো আৰ্টিস্টিক এক্সপ্ৰেশন কি হয় ডেপিকশন অফ এটায়াৰ কি হয় এটায়াৰ মানে কি হয় ড্ৰেছ হয়নে কেনেকে কি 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 কৰা হয় আফটাৰ গাৰ্মেন্টস কেনেকে হেৰি কৰে সো এটো মই এক্সট্ৰাকে অকমান দি দিছো জাস্ট বিকজ এডিটোৰিয়েলটো পাইছিলো কাৰণে হেড গিয়াৰ মুকুটটো যে পিনে সত্ৰীয়াটো বেলেগ হয় নে নাই সত্ৰীয়াটো বেলেগ সবতে বেলেগ উজাপালিৰটো অকমান বেলেগ হ'ব এটা কালচাৰেল সিনক্ৰেটিজম এটা ওয়ার্ড আহিছিলে এবাৰ আমাৰ মেইনছত আহিছিলে হেতু আৰ্ট এণ্ড কালচাৰত সিনক্ৰেটিজম আছে নে নাই মানে হেনুকা টাইপৰ সিনক্ৰেটিজম Syncretism মানে তুমি blending of different cultures এতিয়া যোনটো আমাৰ নীলাচল যোনটো আৰ্কিটেকচাৰ হেতু কিহৰ ব্লেন্ডিং হয় ডিফারেন্ট কি আৰ্কিটেকচাৰৰ ব্লেন্ডিং বুলি কোৱা হয় হেতু নীলাচল আৰ্কিটেকচাৰটো কিহৰ ব্লেন্ডিং অফ আৰ্কিটেকচাৰ দুটা স্টাইল কি স্টাইল ব্লেন্ড কৰি পেলাই নীলাচল আৰ্কিটেকচাৰটো কৰা হৈছে বুলি কোৱা হয় বেসিক হয়নে মুঘল আৰ্কিটেকচাৰ মিক্স আছে সো হেতুৱে সিনক্ৰেটিজম মানে তুমি ব্লেন্ড কৰিছা ডিফারেন্ট কালচাৰছৰ পৰা বেলেগ বেলেগ লৈ পেলাই এটা নিজৰ কিবা এটা বনাইছা সো কালচাৰেল এক্সচেঞ্জ আছে আমি ইন্ডিপেন্ডেন্টলি এটা তেনেকে বনাই লোৱা নাই ঠিক আছে উই আর টেকিং ফ্রম এভরি কালচার আমি সব কালচাৰৰ পৰা অলপ কিবা কিবি লৈ পেলাই এটা ব্লেন্ডিং মানে কি মিহলি কৰি দিয়া মিক্স কৰি দিয়া হয়নে এইটো এই যে এই পাগুৰি যোনটো মানে আমি যোনটো এই মুকুটটো পিন্ধা বা এইটো হেতু এটা ব্লেন্ডিং বুলি কোৱা হৈছে বেলেগ কালচাৰৰ পৰা কেনেকে আহিছে কালচাৰেল হিষ্টৰিকেল কানেকশনস such as gifting a bejeweled turban যোনটো মানে জুৱেল লগোৱা আছে by Emperor Aurangzeb to Ahom King Chakradhaj Singha highlight the blending of tradition দেখিছানে Chakradhaj Singhক এটা এনেকুৱা পাহৰি এটা দিছিলে টু মানে কি হেড গিয়াৰ এটা পাগুৰি এটা দিছিলে সো হেতু দিয়াৰ লগে লগে কি হয় আমাৰ ব্লেন্ডিং অফ কালচাৰ হৈছে নে তাৰপিছত আমি ইয়াতে আৰু কিবা নতুন নিজৰ ষ্টাইলত বনালো তোমালোকে এইবোৰ পঢ়িছানে মথুৰাছ আৰ্ট অফ স্কুল আমৰাৱতী আৰ্ট অফ স্কুল এইবোৰত ব্লেন্ডিং আছিলে নে নাই
পঢ়াই নাই কোনেও এনচিয়েন্ট হিষ্ট্ৰী তেতিয়া পঢ়িলেহে তোমালোকে বুজি পাবা কি যে কেনেকে ব্লেন্ড হৈছে কোনটো কালচাৰৰ পৰা কোনটো ট্ৰেডিশ্যনৰ পৰা কি কি লোৱা হৈছে আৰ্টিষ্টিক ফিউজন ইন মেনুস্ক্ৰিপ্টছ character like Kongho and cloud deities in the Citra Bhagavata are depicted wearing lavish attire. Lavish attire মানে বহুত একদম কষ্টলি lavish মানে you are like পুরা jewelry পিন্ধাই মিলি কাক অকা হৈছে cloud deities কি আকাশত থকা ভগৱান সমূহ ঠিক আছে this style merges Mughal aesthetics with Rajput so এটুৰ কি আছে কিহৰ manuscripts কিহৰ mix কৰিছে মুঘলৰ লগত Rajput and Jain art elements সব mix কৰি পেলাই হেতু element বনোৱা আছে showcasing a rich confluence of artistic tradition confluence মানে হল যত লগ খাইহি when two rivers meet together এটু confluence বুলি কোৱা হয় প্ৰিলিমছ পাৰ্সপেক্টিভত তোমালোকে অকল ফ্যাক্টস মনত ৰাখিব লাগিব এটু again মেইনছ পাৰ্সপেক্টিভৰ হিচাপত লিখিব পাৰা ডাইভাৰ্স আৰ্ট ষ্টাইলছ লিখি দিছো ইয়াতে Dorongi style, Ahom style found in religious manuscripts. Notable manuscript ক'ত আছে important তুমি আর পেইন্টিং দেখাব চিত্রা ভাগৱত হস্তি বিদ্যানব আনন্দ লোহৰী তাৰপিছত গীতা গোবিন্দ rich in artistic expression and document the evolution of Assamese painting ক'ত আমি দেখা পাওঁ Assamese painting or evolution টো all right চাই ল'বা Royal patronage কোনে কোনে দিছিলে আহোম এণ্ড কোচ ডাইনেষ্টিজ নৰনাৰায়ণ গ্ৰেট নিজে তেওঁ কিমান জানিছিলে সব ক্ষেত্ৰতে হি ওয়াজ আ গ্ৰেট আৰ্টিষ্ট ৰাইটাৰো আছিলে হয়নে কিতাপ লিখিছিলে নে নৰনাৰায়ণে গ্ৰেট পেট্ৰন অফ নিজে লাৰ্নিংও আছিলে এইবোৰ পঢ়িবা ডেভেলপমেন্ট অফ দিস আৰ্ট ফৰ্মস ৰুদ্ৰসিংহৰ শিৱসিংহৰ আণ্ডাৰত কি হ'ল মডাৰ্ণ পাৰ্সপেক্টিভ ইমাৰ্জ মডাৰ্ণ আৰ্ট মডাৰ্ণ ফিচাৰ্স আমাৰ আসাম পেইন্টিংত হুমুৱাইছে কাৰ টাইমত ৰুদ্ৰ আৰু শিৱসিংহৰ টাইমত এনচিয়েন্ট এটা ইভলিউশন হ'ব লাগিব ন এনেকুৱা নহয় যে এনচিয়েন্ট টাইমত যেনেকুৱা পেইন্টিংৰ হেৰিটো আছিলে হেতুৱে চলি থাকিব নিউ এলিমেন্টস হুমাই থাকিব মডাৰ্নিটি লাহে লাহে আহি থাকিব তাতে অলৰাইট ইউজ অফ কালাৰ এটা কালাৰ কি হয় আমাৰ নিচিনা এটা পেইন্টিং কালাৰ এক্ৰাইলিক নাছিলে নহয় তেতিয়া এটা কি হেঙুল হাইতাল ইউজ কৰিছিলে তাৰপিছত আৰু কি হাঁহৰ কণীৰ যোনটো সেই য়োগটো হেতু ইউজ কৰি পেলাইও মানে কালাৰ কৰিছিলে যাতে থাকি যায় ঔটেঙাৰ ভিতৰৰ সেই বিজলুৱা পাৰ্টটো দিও কৰিছিলে মানে মিক্স কৰি পেলাই কৰে যাতে লং লাষ্টিং হয় হয়নে মাটি চাকিৰ হে চাইটো কোলা ইউজ কৰিবৰ কাৰণে ব্ল্যাক কালাৰ মাটিৰ চাকিৰ হে চাইটো দি হেৰি কৰিছিলে ইউজ কৰিছিলে so natural colors natural elements asile there was no synthetic use of colors ki vibrant natural pigments like hengul to use korisile red and haital yellow adding depth and symbolism tai ahom manuscripts like Fong Choni and Chuk Tanta Kimpong showcase the unique Tai Ahom artistic style. Tete ami ei dukhon monot okman rakhim. Coat painting ami dekha pao Ahom manuscripts reflect a deep spiritual awareness and cultural richness. Etu ko bujabole olgia nai khali ei factual heribur monot rakhiba. Etu swa পঢ়িলা কোনটো ভুল নিচিনা লাগিছে ইনকাৰেক্ট কৰি ডিফল্ট ভাবি লৈছে ইনকাৰেক্টে সুধিম কোনকেইটা
1 to 4. 1 and 2 only. Exclusively for royal portraits নহয় ন, royal ঘৰৰ অকল portrait আঁকিবলৈ নহয় ন, every paintingতে use কৰা হৈছিলে হেঙুল আৰু হাইতাল। এনেকুৱা royal highness নিচিনা একো নাছিলে কি যে royalty ৰজা ঘৰীয়াৰ লগত related বস্তুবিলাকতহে হেঙুল আৰু হাইতাল, সব পেইন্টিংতে use কৰা হৈছিলে, নহলে কিহেদি আঁকিব? সেইকাৰণে দেখিছানে সেই exclusively wordটোৱে কিমান changes আনি দিলে। alright, ঠিক আছে, খতম। নেক্সট আমি কাইলৈ আকৌ নৱেম্বৰৰ মেগাজিনে কণ্টিনিউ কৰিম। আই থিংক মই আৰু 2টা ক্লাছ ল'ম নৱেম্বৰৰ মেগাজিনৰ কাৰণে। ৰাইট, তাৰপিছত আমি মাৰ্চ কৰিম, এখন বেকলগ এখন কৰিব লাগিব, কাৰণ কি মাৰ্চ টু মাৰ্চ কভাৰ কৰিব আছে। ঠিক আছে, অলৰাইট, থেংক ইউ। Class 12